সেইটোৰ কাৰণে মানুহে মোক মৰম দিলে চিনি পালে, বা মই আজি যিটো পঢ়ি শুনি আহিলোঁ সেইটোৰ কাৰণে মোকতো ডেফিনেটলি চিনি নাপায়, নালাগেও। কিন্তু মই যিটো ভাল পাওঁ, যিটো কৰি আছোঁ, নিমখ তেল খাইছোঁ কিন্তু সুখত আছোঁ। যেতিয়া ধৰক মই ইণ্টাৰনেশ্যনেল বা নেশ্যনেল শ্ব'বোৰ যাওঁ, প্ৰশ্ন কিছুমান আহে যে চিৰঞ্জীৱ অসমত ঢোল বজায় নেকি? অকল বিৰাট গৌৰৱত কৈছোঁ, লতাশিলত যিহেতু বিহু মঞ্চস্থ হৈছিলে, মঞ্চ বিহু প্ৰথম লতাশিলত স্থাপন, সেই লতাশিলতে প্ৰতিধ্বনিৰ প্ৰথমখন অনুষ্ঠান, প্ৰথম নিজক বিশ্বাস, কামৰ প্ৰতি শ্ৰদ্ধা, যিয়ে কাম, কাম ইজ কাম, সৰু ডাঙৰ মতলব নাই। পুচকা লৈ বহুত টকা ঘটে, আমি হাঁহো বিহাৰী পুচকা বুলি, জেনুইনলি অসমীয়াতে ঘটচোন। মানে মোৰ আপোনাৰ সতীৰ্থ বুলি ক'ব লাগিব, আৰু ভাইটি হয় দুজন, মানস আৰু সুমন, তথা আপোনাৰ মনিষা আছে, সকলোৱে পৰিচিত একদম আমাৰ স্পাইৰেল পটেটো। তুমি যদি ভাইৰেল হ'ব বিচাৰিছা, তুমি আকৌ আলু গেলি দিছা, দুপইচা পাইছা, কিন্তু ডেটছ নট ক্ৰিয়েটিভিটি, নিজস্বতা নাই তাত, ফ'ল' বা কপি কৰা টাইপ হয়। মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ, জুবিন গাৰ্গ কোনে হ'ব নিবিচাৰে কওক, চবেই বিচাৰে। কোনোবাই স্পাইৰেল পটেটো আনি পেলে এক্স্যাক্টলি হা মোক কৈছে যে তুমি স্পাইৰেল পটেটো মাতা, তোমাৰ ভিডিঅ ভাইৰেল হ'ব। নো নকোনামাতো হাজাৰটা মানুহে মাতিছে, মাতো। তেখেতে মোক কমফৰ্ট কৰাই আছে, মানে নাই নাই চিৰঞ্জীৱ ভাল হৈছে দে, বহুত ধুনীয়াকৈ চলাই আছে, ভাল কৰি যাম, আছো নহয় আমি তোমাৰ লগত পিঠ পিছে। চ' এনেকুৱা বস্তুটো মানে ক'লে বহুত ওলাব, দুখ বহুত পাইছোঁ জীৱনত, সেনেকুৱা দুখো আছে। দুখ পাইছোঁ কাৰণে চাগে এইখিনি আপুনি মাতি আনিছে। ভাল পোৱাত সকলো হ'ব, ভাল পোৱাত হাতখন চুলেই ভাল লাগে, এপাহী ফুল দিলেই ভাল লাগে, হয়নে? কিন্তু সেই এপাহী ফুল যাতে, ফুলৰ কাঁইটটো যাতে জীৱনত নিপিন্ধে ভৱিষ্যতলৈকে। চ' আমি ফুলটো লোৱাৰ আগত 10 বছৰ পিছৰ ফুলপাহি জীয়াই থাকিব নালাগে, সেইটো ভাবিব লাগিব। আৰু সেইটো ভাবিবলৈ হ'লে বিফ'ৰ বিং এন ৰিলেশ্যনশ্বিপ বা কামিং ইন টু এ ৰিলেশ্যনশ্বিপ ইউ মাষ্ট হেভ টু ষ্টাডি ডেট পাৰ্চন প্ৰপাৰলি। চ' ৰাখ ভালকৈ, সযতনে ৰাখ। কিন্তু ল'ৰা ছোৱালীৰ ইণ্টেনশ্যনটো কি হৈছে, আজি ঘৰত কোনো নাই, বোলা নাযাওঁ, নাই নাই আমি বহুত দিন হৈ গ'ল, এসপ্তাহ হৈ গ'ল, উই শ্বুড ডু চামথিং না। যদি সেইফালে ডু চামথিং হয়, ডু চামথিং জীৱনটোৱে ডু চামথিং মানে সেইটো টিচাৰ চেছ। প্ৰেম ইজ নট এ গেম। এবাৰ যদি হ'ল জীৱনটো পস্তাব, যদি ৰং পাৰ্চনৰ লগত হৈছে, যদি ভাল পাৰ্চনৰ লগত হৈছে, নাই জীৱনটোৰ তাতকৈ আৰু ধুনীয়া শব্দ পৃথিৱীত একো নাই। সি যদি জন্ম দিয়া মাতৃ পিতৃকে শ্ৰদ্ধা নকৰে, এজনী ছোৱালীৰ কাৰণে যদি সেই জীৱনটো এৰি দিম বুলি ওলাইছে, তাৰ নিচিনা কাপোৰ আৰু পৃথিৱীত নাই। মই অথনি আপোনাৰ এটা কথা ক'লোঁ, প্ৰেমত প্ৰেম হৈ যায়, প্ৰেম পৰাটো ডাঙৰ কথা নহয়, প্ৰেম হৈ যায় বাৰু, কিন্তু প্ৰেম হৈ যোৱাৰ আগত আপুনি ভাবিব লাগিব দেই। 50 টকাও যদি ঘটি আহি নাৰীটোক দিছা নহয়, সেই তাৰ কাৰণে গৌৰৱ। কিন্তু সেই বহি পেলাই মতা হৈ পেলাই মানে ডমিনেটিং কৰি পেলাই সেইখন সমাজৰ সেইবোৰ আচলতে মাৰ্দাংগী, সেনেকুৱা মতাপন আমাক নালাগে। কোনো গেৰেণ্টিত ক'ব নোৱাৰে এৰেঞ্জ মেৰেজ ভাল নে লাভ মেৰেজ ভাল। লাভ মেৰেজ হৈ ছুইচাইড কৰা ৰেকৰ্ড আছে, আপোনাৰ লগৰ এজনী ঢুকাইছে। একেবাৰে আমাৰ দৃষ্টিভংগীত আমাৰ সমাজখনে ৰোমেণ্টিক বুলি কোৱাৰ লগে লগে আহি গ'ল শাৰীৰিক সম্পৰ্ক, আহি গ'ল ৰোমেণ্টিক, মানে এনেকৈ মোক ভাত খুৱাই দিব, কোচত ল'ব, দাঙি পেলাই বেলকনিত লৈ যাব, বাথৰুমত একেলগে গা ধুম, যিয়ে নহওক বিৰাট ৰোমেণ্টিক আমাৰ চিৰঞ্জীৱ। আৰু চাই থাকোঁ আপোনাৰ অনুষ্ঠানবোৰ, বহুত বেছি ভাল লাগে। অঁ ঠিক আছে চিৰঞ্জীৱ, তুমি মোক চাবা দেখিলে মই সেইকাৰণে চিঞৰ মানে মই ইফালে ইফালে বাৰু একো নাই, ইণ্ট্ৰডাকশ্যনটো তুমি নাদিলে হ'ব বাৰু, একো নাই। এতিয়া তুমি আমি এতিয়া দুটাৰ মাজতে আলোচনা কৰিম, একো নাই। এইখিনি হ'ল বাদ দিয়া। কেনেকুৱা হাউজ লাইফ? হা কিয় সেয়া ৰেডবুল খাই লোৱা, এনাৰ্জাইজ ড্ৰিংক। চলো তামাম দিছো প্ৰভু। মানুহে ভাবিছে এই পডকাষ্টটো চাই চিৰঞ্জীৱক চাব যাওঁ, ছোৱালীবিলাক আহিব এতিয়া। পডকাষ্টৰ নতুন এটা খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এজন নতুন অতিথি, সদায় ফিমেল মানে টক আনফিল্টাৰ্ড অসমীয়া পডকাষ্ট এজ ইফ মানে মহিলাৰ লগতহে অকল জড়িত, নহয়নে? আজি কিন্তু পুৰুষ এজন আনিছোঁ। বহুতে পুৰুষে মোৰ নাচাই জানেনে, অনলি 10 to 20%, বাকী চব ফিমেল 80%। কেতিয়াবা ভাবোঁ মানে হা, মাইকী মানুহে কিন্তু সঁচাকৈ মাইকী মানুহৰ পৰম মিত্ৰ দেই। মানে মোৰ পডকাষ্টতে মই গম পাইছোঁ মষ্ট অফ দ্য উইমেন আৰ মানে মাই ভিউৱাৰ্ছ। কিন্তু মতা মানুহে যে মোক ইমান দেখিব নোৱাৰা হৈছে, তাৰ কাৰণে মই আজি মতা মানুহ আনিছোঁ যেনে। আজি আমাৰ মাজত বৰ মৰম লগা এজন কি বুলি ক'ম আৰু অণ্টাৰপ্ৰেনিয়ৰ, বাডিং অণ্টাৰপ্ৰেনিয়ৰ একেবাৰে উঠি আহিছে, আহি উপস্থিত হৈছে, একেবাৰে ক'ৰ অণ্টাৰপ্ৰেনিয়ৰ। সেইটোতো আপোনালোকৰ মুখে মুখে, জেগাটো কম ৰ'ব। তাৰ আগতে শুনি লওক, বিৰাট ফেমাছ আৰু ভাল এটা জুবিন দাৰ লগত জড়িত এটা গ্ৰুপ আছে প্ৰতিধ্বনি বুলি। সেই গ্ৰুপটোৰ তেখেতো এজন মেম্বাৰ হয়। তেখেত এজন মিউজিচিয়ানৰ লগে লগে তেখেতে এতিয়া বৰ্তমান অণ্টাৰপ্ৰেনিয়ৰশ্বিপৰ জাৰ্ণিত ঢাপলি মেৰিছে। গতিকে মাজমজিয়া ভাইৰেল পটেটো সকলোতো জানে হেই গলিটো মানে দিঘলি পুখুৰী তাতে চিৰঞ্জীৱ কাশ্যপে একেবাৰে এটা পপিয়া তৰাৰ নিচিনাকৈ জিলিকি উঠিছে সো লেটস ওয়েলকাম চিৰঞ্জীৱ নমস্কাৰ খুব বেছি ভাল লাগিছে আপুনি এনেকে যে মাটি আনিছে আসলে নার্ভাস হৈছো লাজ লাগিছে নাজানো কি কেনেকুৱা অনুভৱ হৈছে বহুত ভাল লাগিছে So how's life? জীবনটো প্ৰথম কথা মই বহুত বেছি happy. Happy একাৰণে নহয় যে ক'ব লাগে আৰু মোৰ মতে মোৰ যেটো মোৰ আইডিঅলজি প্ৰত্যেকজন মানুহে জীৱনত সুখী হৈ পলে চলিব লাগে দুখটো থাকিবই জীৱনটো প্ৰথম ধুনিয়া খৰবা কোৱা হনিছিল যেটা নিজে জীৱনটোত গৈ আছো maximum struggle ultimately সবৰে সো যিমান সংঘাতবোৰ সন্মুখীন হৈ আছো হিমানে যেন জেদ বাঢ়ি গৈ আছে হিমানে যেন কাম কৰিবলৈ হেপাটো জাগি বেছি বাঢ়িছে তথা মোৰ জেদি মানে মন একদম সাংঘাতিকভাৱে সৰুপা মানে এটো জেদ ভাবটো আছে হিংসা নকৰো জেদ কৰো আৰু মায়ে কয় হিংসা নকৰিবা জেদ কৰিবা সো মাৰ পৰা ইনস্পায়াৰ হৈ পেলাই আজি চাগে অলপমান মানুহৰ দৃষ্টিত বহুত বেছি কিন্তু মোৰ দৃষ্টিত মই একেবাৰে নগণ্য বহুত আছে জাস্ট মই এটোপাল পানী হিচাপে সাগৰখনলৈকে মই ঢাপলি গৈ আছো মোৰ দৃষ্টিভংগী তেনেকুৱা একদম ধুনীয়া বাট বহুত হেপি হসাকে গৈছো মানুহে ইমান মৰম দিছে প্ৰথম কথা অচিনাকি নিজতকে পৰ মানুহবোৰ বেছি আপোন আৰু পৰৰ পৰা যিখিনি আশীৰ্বাদ বা যি মিঠা দুখাৰ কথা সেইখিনিয়ে যেন গোটেই জীৱনটো চলিবলৈ হকা অকণমান দি পেলাই আগুৱাই গৈ আছো মানে লৈ পেলাই ধুনীয়া কবিতা আবৃত্তি কৰি দিলা দেখোন হসাকে ইতিয়া মানে চিৰঞ্জীৱে মানে মোক আহি পেলাই কৈছে খালি জানে ভা আপোনাৰ গোটেইবিলাক পডকাষ্ট মই চাই শেষেই কৰিছো গোটেই প্ৰিপেয়াৰ হ'ব লাগিব মই বোলো চাৰ্টটো কি নিব লাগিব বেকগ্ৰাউণ্ডটো কি দেখুৱা মানে তুমি যে চালা কেনে পালা প্ৰথম কথা আপুনি বহুত অনেষ্ট হয় হেতুটো একদম সিধা প্ৰথম কথা আৰু তাৰ উপৰি আপুনি মানে আৰ্টিফিশিয়াল নহয় যে মই পডকাষ্ট কৰিছো কেমেৰা এটা আছে বহুতে মেক্সিমামে কি কৰে জিগৰে কি মানে ছোৱালী বা যিজন ব্যক্তি বাস্তৱ জীৱনত তেখেতে কিন্তু পডকাষ্টত এটা টোটেলি ডিফাৰেণ্ট সো এই দুখন মুখ প্ৰথম কথা আপুনি হোষ্টজন মানে অনেষ্ট হ'ব লাগিব ৰিয়েল হ'ব লাগিব তেতিয়াহে অডিয়েঞ্চ বা তেখেতৰ আহিবলগীয়া গেছ বা গেছজন কমফৰ্টেবল হয় আৰু মই সেই বস্তুটো বেছি ভাল লাগিল যে আপুনি বাস্তৱ জীৱনত মোৰ লগত যেনেকৈ পাতে ফোনত যেনেকৈ পাতে ৰাস্তাত যেনেকৈ পাতে এই কি আৰু সেইটো বহুত ডাঙৰ গুণ মানে সেইটো দৰকাৰ এজন হোষ্টৰ সেইটো বহুত ডাঙৰ দৰকাৰ পাৰ্চনেলিটি সেইটোহে আচলতে এক্টিং কৰাটো বেলেগ কথা এটা অভিনয় কৰিছে এটা কেৰেক্টাৰ এটা দিছে সেইটো আপুনি ভাৰ্চিটাইল মানে ভাৰ্চিটাইল আৰ্টিষ্ট হ'লেও হওক বা যেনেকৈ হওক আপুনি নিজৰ মতেৰে হ'ব কিন্তু হোষ্ট বস্তুটো বেলেগ ৰবাচোন তোমাক এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সুধো ৰবা মনলৈ আহিছে তুমি মানে মোক আহিয়ে সোমাই পেলাই কৈছা আৰু বা আপোনাৰ মই ছেটআপটো চাব বিৰাট এক্সাইটেড হৈ আছো মোৰ এক্সপেক্টেশ্যন বেলেগ আছিল কেনেকুৱা আছিল মানে একদম বেকাউষ্টিক ফুল ফ্লেজত যায় স্পীডত যেনেকৈ কিছুমানে লেহাই মানে একদম লেধা হাঁহি ধেমালি অকণমান সেইটো নহয় কথা গৈ আছে ধাই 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 গৈ আছে মই ৰুমটো চাগে এইবোৰ চাউণ্ড প্ৰুফ টাউনপ্ৰুফ বনাই লৈছে একদম লাইট চাইট ফিটিং কৰি লৈছে একদম প্ৰফেশ্যনেল দো ইটছ এ প্ৰফেশ্যনেল বাট ইটছ ভেৰি হোমলি চিম্পল হোমলি আৰু মানে বহুত ফ্লেক্সিবল হয় আহি পেলাই কোনোবা এটা শুইও থাকিলে ধৰক কোনোবা এজন বহিও আছে ইছ্যু নাই বিন্দাছ আপুনি কাম কৰিব প্ৰথম কথাটো পইচা খৰচ কৰিব বহুত কৰিলো কেমেৰা চেমেৰাত কম টকাত মানে বাজেট ফ্ৰেণ্ডলি এইখিনিত বহুত নিজৰ ঘৰতে কৰিছো মই নিজৰ ঘৰত মানে একদম আৰাম কৰি বিৰাট ভাল পাওঁ চ' সেনেকৈ আৰু চ' বোলা এতিয়া বহুত কথা পাতিলোঁ এতিয়া লেটছ ষ্টাৰ্ট উইথ চামথিং মানে তোমাৰ বিষয়ে দেই মিউজিক বিৰাট ইচ্ছা আছিল মানে তুমি এটা মিউজিক বজাবা আৰু আজি মই একদম তলত সেয়া বাট আনফৰ্চুনেটলি নহ'ল আমি এটা কৰিম মিউজিকৰ ওপৰত মিউজিকৰ কোৱা কেনে জাৰ্নিটো দৃষ্টিত সাধনা বুলি ক'ব লাগিব মোৰ দৃষ্টিত মোৰ এটা নতুন জীৱন নহয় মোৰ জীৱনে সেইটো গোটেইটো আৰু সেই জীৱনটো দিলে মোৰ মা দেউতাই যদিও জীৱন এটা পাইছোঁ তেওঁলোকৰ পৰা কিন্তু দেউতা আৰু মাৰ ফালৰ পৰা সদায় সৰুৰ পৰা এটাই আছিলে যে তই তবলাযোৰ শিক তই হাৰমনিয়ামখন শিক বা গুণগুণাই থাক য'তে নহওক আৰু মোৰ এটা খুব বেয়া স্বভাৱ আছিল হাতত যিয়ে নাথাকক কিয় য'তে নাথাকোঁ কিয় কটাই থাকিলেও মই পীৰাখন কাটিম মানে সেইটো নাকাটো আচলতে মই বজাওঁ লাঠি এডাল যদি থাকে ৱাল এখনো যদি আছে বাৰু টিকটিকাই কিবা এটি বজাই থাকিলোঁ সেই ৰিদমটো আচলতে সৰুৰ পৰা মানে সেইটো শিকি গালি তামাম কোব খালোঁ নতুনকৈ চোফা এখন আনে বেতৰ চকী তেতিয়া বেতৰ চকী খুব বিখ্যাত আৰু খটাইখন লৈ যাওঁতো কোবাই পেলাই ছিঙি পেলাওঁ গোটেই বেতৰ সেই খটা সুৰ মানে ৰাম কিন্তু মায়ে বুজি নাপায় সেইটো কথা মই বুজি পাইছোঁ মিউজিক কিবা এটাতো গান গাই থাকিব লাগিব আৰু মই হ'লো দৰঙীয়া কলাকৃষ্টি তথা দৰঙীয়া সমাজ এখনো ডাঙৰ হ'লোঁ এতিয়া যদিও আমি ওদালগুৰি জিলাত পৰোঁ কিন্তু মোৰ গোটেই গাঁওখন দৰঙত পৰে গোটেই দৰঙীয়া পৰম্পৰাগতভাৱে সৰুৰ পৰা সেই মাটি তথা আমাৰ গুৰিটো মোৰ তাত দৌ মই টংলাত জন্ম কিন্তু মোৰ গাঁও এখন আছে তাৰ পৰা 15 কিলোমিটাৰ দূৰ দলংঘাট বুলি কয় চ' এখন টিপিকেল গাঁও য'ত আজিও খেৰী ঘৰ আছে আজিও ভেলাঘৰ আছে আজিও মানে সেই অতীতৰ পৰম্পৰাগতভাৱে প্ৰত্যেকটো সংস্কৃতিৰ কাম তেওঁলোকে খুব ধুনীয়াকৈ কৰে সেইখিনি মোৰ গাত আহিল আৰু তেজত সেই অসমীয়া সত্তা তথা খিলঞ্জীয়া সত্তাটো আছিল আছে কাৰণে ঢোল খোল নেগেৰা আদি যিমানখিনি লোকগীত লোকবাদ্য সাহিত্য সংস্কৃতি আছে তাৰ লগত মোৰ খুব এটা খুব গভীৰ সম্পৰ্ক আৰু সেই নতুন জীৱন বুলি হেতুকে বান্ধি লৈ পেলাই গোটেই আজীৱন মানে মোৰ গোটেই জীৱনটো উৎসৰ্গা কৰিব মই সাজু মানে সেইটোৰ কাৰণে মানুহে মোক মৰম দিলে চিনি পালে বা মই আজি যিটো পঢ়ি শুনি আহিলোঁ সেইটোৰ কাৰণে মোকতো ডেফিনেটলি চিনি নাপায় নালাগেও কিন্তু মই যিটো ভাল পাওঁ যিটো কৰি আছোঁ নিমখ তেল খাইছোঁ কিন্তু সুখত আছোঁ চ' সেইটো যদি কৰি আছোঁ যদি মোক ভালে পাই আছে আৰু দেশৰ কাৰণে কৰি আছো না আল্টিমেটলি কিছুমানে এই আপোনাৰ বৰ্ডাৰত আছে তাহাঁতিও দেশৰ কাৰণে আৰু মই এজন সাংস্কৃতিক সৈনী বুলি কওঁ নিজকে যাতে নিজৰ মাতৃভাষা সংস্কৃতি সাহিত্যক ইণ্টাৰনেশ্যনেল লৈ যাই পেলাই যাতে দপদপাই মানে গৌৰৱত ক'ব পাৰোঁ যে আমি অসমীয়া চ' সেইটো মোৰ প্ৰধান লক্ষ্য একেবাৰে ধুনীয়া এই মই ৰিচেণ্টলি ৰবা তাক যোৱাকালি নেকি ভিডিঅ' এটা স্ক্ৰল কৰোঁতে পটককৈ ইউটিউবত আহিলে জুবিন দাই মানে নেগেৰা বজাব দিছে তুমিও আছিলা সেইটো আমাৰ দলটো প্ৰতিধ্বনি ধুনীয়াকৈ মিউজিক দি কৈছে সেইটো ইনচিডেণ্ট হ'ল ৰাতি 3:30 বজা জুবিন দাৰ ঘৰত দলটো যিহেতু জন্ম তাতে আমি গোটেই ক'ব গ'লে গৰ্ভত আছো তেতিয়া আমি ওলাই অহা নাই গোটেই দল জন্ম হোৱা নাই আমি তাতে আমাৰ গৰ্ভত জুবিন দাৰ গৰ্ভত মানে গৰ্ভ সংস্কাৰ দিছে আৰু পুৰা সেই ৰাতি 3:30 বজা দাদা আহি পেলাই গোটেই গ্ৰুপটো উঠাই পেলাই শিকাখন গেঞ্জি পিন্ধি আছে চাবচোন গেঞ্জি টি চাৰ্ট পিন্ধি আছে তাতে আমি বজাই সেইটো এটা বেলেগ মাহল মানে আৰু তেনেকে প্ৰতিধ্বনি সৃষ্টি জন্ম তাৰ পিছত প্ৰতিধ্বনি আজি অসমৰ ৰাইজৰ মাজত এই প্ৰতিধ্বনি মানে এক্সেক্টলি হয় কি এক্সেক্টলি বুলি ক'লে আমাৰ মোৰ আৰু দাদাৰ এটা এনেকুৱা সপোন বুলি ক'ব লাগিব মোতকৈ বেছি দাদাৰ আছিলে সপোনটো আৰু মোৰ সপোনটো দেখি আছিলোঁ যদিও দাদাক কোৱা হোৱা নাছিলে যেতিয়া ধৰক মই ইণ্টাৰনেশ্যনেল বা নেশ্যনেল শ্ব'বোৰ যাওঁ প্ৰশ্ন কিছুমান আহে যে চিৰঞ্জীৱ অসমত ঢোল বজায় নেকি অকল অবভিয়াছলি তেওঁলোকে কয় যে অসমতো আমি তেতিয়া দূৰদৰ্শন কেন্দ্ৰ খুব প্ৰচলন আৰু দূৰদৰ্শন কেন্দ্ৰতে বিশেষকৈ নৰ্থ ইষ্টখন দেখুৱাইছিল আগতে তেতিয়া কি হ'ল নৰ্থ ইষ্টতো বহুত ইনষ্ট্ৰুমেণ্ট আছে বহুত ফ'ক আছে আৰু মেক্সিমাম মানুহ আমি সাংস্কৃতিক মানুহ পাওঁ যিহেতু যিখন মঞ্চত যাওঁ আল্টিমেটলি আৰ্টিষ্টবোৰ থাকে মোৰ বুকুত খুন্দিয়াইছিলে যে আমাৰ দেখোন চিফুং আছে দবা আছে খাম আছে ডগৰ আছে বিভিন্ন আমাৰ লোকবাদ্য বহুত চহকী আমাৰ দেশখন মানে অসমখন দাদাক ক'লোঁ ফ'ক অৰ্কেষ্ট্ৰা এটা কৰোঁ কেনেকৈ কৰিবি বোলো এনেকুৱা ভাবিছোঁ দাদা বিভিন্ন লোকবাদ্য লোকগীত থাকক নৃত্যটো আমি নিদিওঁ কেনেকুৱা হয় দাদাই কৈছে তই এটা কাম কৰোঁ মানুহ যোগাৰ কৰ বাকী আছোঁ সেই যিটো ক'লে সাহস যোগাৰ কৰ বা মই আছোঁ মই কেতিয়াও সপোনতো ভবা নাছিলোঁ যে সেই মানুহজনে তেখেতৰ ঘৰত আশ্ৰয় দিব তেখেতৰ ঘৰতে আমাক গোটেই কিনা গোটেই এৰেঞ্জ কৰি পেলাই দিব তেখেতে শিকাব তেখেতে লৈ গৈ প্ৰথম মঞ্চস্থ কৰিব লতাশিল বিৰাট গৌৰৱত কৈছোঁ লতাশিলত যিহেতু বিহু মঞ্চস্থ হৈছিলে মঞ্চ বিহু প্ৰথম লতাশিলত স্থাপন সেই লতাশিলতে প্ৰতিধ্বনিৰ প্ৰথমখন অনুষ্ঠান 2019 চনত মই গম নাপাই সেই বস্তুটো দেই তাৰ জুবিন দাৰ লগত মই যিহেতু 5-6 বছৰ একেলগে আছো মাজতে মানে মোৰ এইটো ইচ্ছা আছিলে যদি মই এমাহ জুবিন দাৰ লগত বজাওঁ বিহু কেন্দ্ৰিক হৈ যাম মই বাকী বা দুমাহ যদি বজাম বাকী 10 মাহ মই কি কৰিম কাৰণ 10 মাহটো ঢোলটো নালাগে তেতিয়া দাদাক কৈছোঁ যে দাদা আপোনাৰ লগত মোক চিনাকি দিছে ৰাইজে দুজনে চিনি পায় যদি আপুনি মই এটা দলৰ সৃষ্টি কৰোঁ ডেফিনেটলি চাগে দলটো এটা প্ৰাণ পাব এখন বেলেগ মঞ্চলৈকে যাব আৰু আমাৰ এই সপোন আমাৰ এই মানে যিটো এই প্ৰচেষ্টা আজীৱন যেন সজীৱ হৈ ৰ'ব চ' আজি প্ৰতিধ্বনি তেনেকুৱা কিন্তু মেইন জুবিন দা জুবিন দাৰ এটাই দল আছে অসমত সেইটো হৈছে প্ৰতিধ্বনি আৰু তাৰে তুমি এটা ইম্পৰ্টেণ্ট মেম্বাৰ মোকে গোটেই দায়িত্ব গোটেইখিনি দিলে বাট বটগছডাল দাদা তলত সৰু সৰু মানে কঠীয়া বুলি ক'ব পাৰো দুবৰি বন বুলি ক'ব পাৰো সেইবোৰ আমি একেবাৰে তেনেকুৱা ধুনীয়া এদিন শুনিব লাগিব প্ৰতিধ্বনি মানে টিমটো না 50% হলো আনি পেলাই আপোনাক কিবা এটা মিলাই ইয়াতে নহলে আউটডোৰ কৰিম আমি এটা ধুনীয়াকে বিহুৰ আগে ধৰা মই নিজে মই কৰাই দিম একদম বঢ়িয়া এতিয়া আমি কথা পাতো অন্টাৰপ্ৰেনিয়ৰ জাৰ্নিৰ ওপৰত একেবাৰে উঠি আহিছা আৰু পুৰা আশীৰ্বাদ বুলি ক'ম খিলঞ্জীয়া নেকি নামটো এনেকুৱা লাগিছে প্ৰথম কথা সাহসটো গোটালো ঘৰখনৰ পৰা আৰু মোৰ লগৰ বান্ধৱী আছে লগৰ আছে তেওঁলোকে সদায় কৈছিলে যে দাদা কটনত এখন ভাতৰ হোটেল লাগে কেণ্টিন কেইখন বোলো অকণমান এনেকুৱা লেতেৰা মোৰ কেনেকুৱা ভাতৰ হোটেল লাগে য'ত কম দামত কম খৰচাত ঔটেঙা দাইল মাছৰ টেঙা হওক বা আপোনাৰ লাই শাকৰ চিকেন বা আপোনাৰ কম দামত আৰু গোটেইখিনি খৰিকা তেতিয়া মোৰ সাহস এটা গোটালোঁ যে এখন দোকান খোলোঁ য'ত কম দামত দুখীয়াজনৰ পৰা ধনী ব্যক্তি তথা দুখীয়া ষ্টুডেণ্টৰ পৰা ধনী ঘৰৰ ল'ৰা ছোৱালীয়ে যাতে তাতে খাব পাৰে তাকো 69ত এখন ভাতৰ থালি মাংস চাংস দি লগতে আহিল খৰিকা চিকেন বোলে এটা বিখ্যাত নাম খৰিকাটো মই এইকাৰণে দিলোঁ বাহিৰত গ'লে শিখ বুলি কয় গুৱাহাটীতো শিখ কাবাব শিখ অমুক শিখ তমুক শিখ আচলতে অসমত কি খৰিকাহে যিপাত বাঁহ যিটো নিৰ্মাণ সেইপাত যুগত শিখপাত যে হয় পাত নিয়ম মানে খৰিকা বুলি কওঁ আমি চ' মই ক'লোঁ সেই বস্তুটো চেঞ্জ কৰিব লাগিব অসমীয়া লাগে চ' খৰিকা হৈ গ'ল So তেনেকে গৈ গৈ নামটো নিৰ্ধাৰণ হ'ল। লগৰ ছোৱালী এজনী আছে আমাৰ এতিয়া এই কি বুলি ক'ম কটন বিশ্ববিদ্যালয়ৰ কালচাৰ ছেক্ৰেটাৰী, কাষতে আছে আমাৰ লগত, তাইৰ লগত মই কথাবিলাক হ'ল যে এনেকুৱা এনেকুৱা মিউজিকেলি তাই খোল চোল বজায় গোটেই, তাই সেনেকে মিউজিকেলি লগ হ'লো। তাই ক'লে তই কি কৰিবি, বোলো এনেকুৱা এনেকুৱা নাম এটা দে। বহুত নাম হ'ল, খাতি অসমীয়া, অমুক আড্ডা, অমুক তমুক, ঢেৰ কাহিনী। তাই ক'লে তই খিলঞ্জীয়া নামটো দে, কেনেকুৱা লাগে, বৰ ধুনীয়া নামটো। মই নিজেই ভাবি পেলাই আচৰিত হৈছো। ইণ্টাৰেষ্টিং কথা, খিলঞ্জীয়া শব্দটো আন্দোলনো হৈছে খিলঞ্জীয়া হত্যাৰ নামত। খিলঞ্জীয়া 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 প্ৰত্যেকটো আন্দোলনত খিলঞ্জীয়া শব্দটোৰ প্ৰচলন। মানুহে খিলঞ্জীয়া শব্দটো কৈ পেলাই মানে জাতীয়তাবাদী মানুহখিনি বেছিকৈ কয়। কেতিয়াও খিলঞ্জীয়া শব্দটোৰ পৰা কোনো ব্ৰেণ্ড হিচাপে কোনো ট্ৰেডমাৰ্ক কৰা নাছিল। সেইটো মই আচৰিত লাগিল আৰু মই ভগৱান কিবা মই ট্ৰেডমাৰ্কো পালো খিলঞ্জীয়া দা এথেনিক কিটচেন বুলি। সেইটো এটা ভাল কথা। সেই প্ৰথম খিলঞ্জীয়াৰ পৰা ভগৱানৰ কৃপাত আহি আহি দীঘলী পুখুৰী পাৰ পালোঁ, গৈ থৈ আপোনাৰ জয়ানগৰ ফালে ঢাপলি মেলিছে, গৈ থৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালে ঢাপলি মেলিছে ভগৱান দিয়াত। চ' এনেকৈ আহি আহি এটাৰ পিছত এটা এটাৰ পিছত এটা, আৰু মিডিয়াই বহুতখিনি সাহস দিছে, মিডিয়া ছেক্টৰে। চ' তেনেকৈ গৈ আজি ভগৱানৰ আশীৰ্বাদ, মানুহৰ মৰমত আচলতে খিলঞ্জীয়া স্থাপন। আৰু নতুনকে আৰু এখন জন্ম লৈছে খাদ্য.com বুলি, এখন টোটেলি চাওমিন টাওমিন নাই তাত, টোটেলি খৰিকা। প্ৰণৰ পৰা গাহৰিটো আমি দিয়া নাই, মানে মিছা মাছৰ পৰা, কেঁকুৰাৰ পৰা, লেটাৰ পৰা, কেঁচু, কুচিয়ালে, মাংসৰ পৰা, হাৰিয়ালি চিকেনৰ পৰা, সেইটো অলৰেডি হৈ গ'ল, এষ্টাব্লিছ হৈ গ'ল দীঘলী পুখুৰীতে। তাতে মোৰ এতিয়ালৈকে 3খন দোকান। মজা, বেলেগ বিজনেছ কৰিছা, বঢ়িয়া। এতিয়া এটা আছে ষ্টাৰ্টআপ, লাহেকে এক্সটেণ্ড কৰিম, কেফে হওক, ৰেষ্টুৰেণ্ট হওক, তেনেকে ভাবিছো আৰু। ভাল ভাল। আমাৰ মানে অসমীয়া মানুহখিনিয়ে অকমান উদ্যোগী আজিকালি হ'বলৈ ধৰিছে। এটা সময় আছিল য'ত অকল চাকৰিৰ পিছতে দৌৰি থাকে, কিন্তু লাহে লাহে মানুহখিনি উদ্যোগী হৈ পৰিছে। আৰু ময়ো ভাবো উদ্যোগী হোৱাটো উচিত, হয়নে? তেতিয়াহে আই থিংক এমপ্লয়মেণ্ট দিব লাগে, তুমি মই জেনেৰেট কৰিব লাগে, জেনেৰেট কৰিব লাগে। চাওক, মই এটা মোৰ মন্ত্ৰটো আছিলে কি, প্ৰথম কথা মানুহ নমৰে দেই, দুখত এক্সিডেণ্ট হৈ মৰে, নোখোৱাকে বা নমৰে, কিন্তু ভিক্ষাৰীটো কিন্তু জীয়াই আছে। প্ৰথম কথা তুমি কৰ্ম কেনেকে কৰিবা। আমি মেক্সিমামে আমি আলোচনা কৰো পৰৰ, অমুকে অমুক কৰিছে, বিল গেটছ অমুক হ'ল, বা সৰু এটা এণ্টাৰপ্ৰিনিয়ৰৰ কথা যদি কয়, এই দেখোন আজি ইমান পালে, মই তাক দেখি কৰো নেকি? নহয়, মানে সি কৰিছিল কেনেকে। আমি যদি সেইটো ফ'কাছ কৰি পেলাই অকণমান এক্সেপশ্যনেলি কাম এটা কৰোঁ, যিকোনো ক্ষেত্ৰত প্ৰথম কথা পেশ্যন মেনিফেষ্ট কৰিব জানিব লাগিব। মই বিলিভ কৰোঁ মেনিফেষ্ট এনেকুৱা এটা বস্তু, যিটো বস্তু জেনেৰেশ্যনে এতিয়া নতুনকৈ ল'ব জানিছে, বুজা হৈছে। যিমান আপুনি নিজৰ পবিত্ৰ মনেৰে যিকোনো বস্তু এটাৰ প্ৰতি মৰম, শ্ৰদ্ধা আৰু আপোনাৰ হাবিয়াস থাকিব, 1% আপোনাৰ গাটোত চুবহি এইটো বস্তু। আৰু যেতিয়া চুব নহয়, আপুনি যদি ধৰিব পাৰে, ধৰি পেলাই মৰমত ৰাখি পেলাই সেইটোক আকৌ ইউটিলাইজ কৰিব পাৰে, বুষ্ট আপ কৰিব পাৰে, আপুনি কিবা এটা হ'ব। একেবাৰে গুটি পুটি নালাগে, গুটি পুটি ৰাস্তাটো আপোনাৰ বাটটো দেখুৱাব। যদি বাটটোত খোজকাঢ়িব পাৰিলে নহয়, বা জাষ্ট গ' এহেড। মই এইটো বিলিভ কৰোঁ, প্ৰথম নিজক বিশ্বাস, কামৰ প্ৰতি শ্ৰদ্ধা, যিয়ে কাম, কাম ইজ কাম, সৰু ডাঙৰ মতলব নাই। পুচকা লৈ বহুত টকা খটাই আমি হাঁহো বিহাৰী পুচকা বুলি, জেনুইনলি অসমীয়াতে খটচোন। মোৰ কথাটো হ'লতো অসমীয়া হৈ পুচকা পিক, চেলুনত অসমীয়া ল'ৰা যা, যিবোৰ আমি অনা অসমীয়াক দেখি আছোঁ, অসমীয়া এজন যাচোন। বহুত টকা আছে গুৱাহাটীখনত, উৰি আছে টকা, ধৰিব জানিব লাগে। ভাবে বহুতে চাকৰিয়ালে, আমাৰ মাহত এইকণেই ইনকাম হয় আৰু নাই, পইচাটো তুমি ধৰিব জানিব লাগিব। পইচা আছে, কিন্তু মাৰুৱাৰী বা হিন্দী ভাষীয়ে ধৰে, আমাৰ অসমীয়া কেইটাই বহুত আজিকালি হৈছে পইচা। সিহঁতে আমাৰ মানুহখিনি কিবা, মই নিজে পাইছো বছৰত, মানে এইটো মানে ডে বাই ডে কি হ'ল, আমি এমাহৰ কথা ভাবো, দুমাহৰ কথা ভাবো, আজি 50,000 টকা এটা পাম, নাই এইটো কৰিব লাগিব। মাৰুৱাৰী হওক, মাৰুৱাৰী বুলি মই জাতিগত বুলি মই একো নকওঁ, মই শ্ৰদ্ধাৰে যদি অনা অসমীয়া বুলিও কওঁ, তেওঁলোকৰ এটা বিজনেছ ষ্ট্ৰেটেজি আছে বা আইডিয়া, এনালাইজ কৰে যে এবছৰ পিছত কি হ'ব, দূৰদৰ্শী। মানে আমি অহাকাইলৈ কি হ'ব হ'ব, তাহাঁতি ভাবে যে আজি যদি আমি 20,000 ঘটো, মেবি 3 মাহৰ পিছত মই চাগে 60,000 ঘটিম। আমি ভাবোঁ যে আমি ইমানেই ঘটিম, মানে এনেকৈ হ'ব, নহয়। কিন্তু যিমানে কাম কৰিব, যিমানে ফ'কাছ কৰিব, আপ এণ্ড ডাউন থাকিব। বিজনেছ ইজ অল এবাউট লাক, কপালখনটো লাগিবই। ছেকেণ্ডলি হ'ল আপোনাৰ হাৰ্ডৱৰ্ক, থাৰ্ড হ'ল আপোনাৰ একজেক্ট টাইম, একজেক্ট লোকেশ্যন, একজেক্ট মুভমেণ্টত আপুনি কাম কৰিব লাগিব। মানে মোৰ আপোনাৰ সতীৰ্থ বুলি ক'ব লাগিব, আৰু ভাইটি হয় দুজন, মানস আৰু সুমন, তথা আপোনাৰ মনীষা আছে, সকলোৱে পৰিচিত একদম আমাৰ স্পাইৰেল পটেটো। চ' কাহিনীটো হ'ল যে তাহাঁতৰ লগত মই এটা বস্তু দেখিলোঁ যে তাহাঁতি যেনেকৈ কষ্ট কৰিলে বা তাহাঁতৰ যিটো প্ৰচেষ্টা, তেওঁলোকৰ দোকানখন এষ্টাব্লিছ হ'ল, ধুনীয়াকৈ চলি আছিলে। একচাম মানুহ এনেকুৱা দেখিলোঁ যে তাহাঁতক ফ'ল' কপি আদি গোটেইখিনি, গোটেইটো মানস মনীষা। মানে মই এইটো কোৱা নাই যে আপুনি নোৱাৰে, ক'তো তাতে টেগ লিখাত মানে এনেকুৱা নাই নহয় যে আপুনি ল'ব নোৱাৰে বুলি, কিন্তু তোমাৰ নিজস্বতাটো লাগে। আজি মানস মনীষা এইখিনি কৰি পেলাই ভাইৰেল হৈছে, তুমি যদি ভাইৰেল হ'ব বিচাৰিছা, তুমি আকৌ আলু কেলে দিছা? মোৰ কথাটো তাত কাৰণ তাতে অলৰেডি বহুত কেইখন দোকান হৈ গ'ল আৰু সেনেকুৱা বহুত জেগা আছে। মোৰ কথাটো হ'ল যদি তুমি নিজস্বতা কিবা এটা আছে, তুমি যদি ক্ৰিয়েটিভ হয়, তোমাৰ যদি নিজৰ ইন'ভেশ্যন আছে, তুমি যদি ভাবিছা ময়ো এনেকুৱা হ'ম, তুমি কিবা এটা বেলেগ এক্সেপশ্যনেল কৰা। তাহাঁতক দেখি পেলাই তাহাঁতৰ পিঠিত বন্দুকটো লৈ পেলাই আপুনি গুলিটো মাৰি দিলা, দুপইচা পাইছা কিন্তু ডেটছ নট ক্ৰিয়েটিভিটি, নিজস্বতা নাই তাত, ফ'ল' বা কপি কৰা টাইপ হয়। চ' এই বস্তুটো অসমত হয়, চবতে হয়, কিন্তু আমাৰ নিজৰ বেছি। আচৰিত হ'বা, এতিয়া যিমান মানুহ বহুতকে পডকাষ্টত মাতিছোঁ, বিভিন্ন মোৰ পডকাষ্টাৰ ফ্ৰেণ্ডছ আছে, তেওঁলোকৰ তাতো যায়, অলম'ষ্ট হাফ অফ দ্য পিপল আৰ অপেনিং পডকাষ্ট এতিয়া, তেওঁলোকে কৰি আছে হা, কৰক বাৰু ভাল কথা, কিন্তু কপি কিয়ৰে গোটেইখিনি আহি যায় ন, মানে হাঁহি এইকাৰণে উঠে যে বেলেগ এটাই কৰি আছে কাৰণে ময়ো কৰিম। তোমাৰ নিজস্বতাটো কি হয়, তুমি তাতে আৰে পডকাষ্টাৰ এটা কৰিবৰ কাৰণে বিভিন্ন পডকাষ্টাৰ পডকাষ্ট এটাৰ কিমান লাগিব, হোষ্টৰে হওক বা সেয়া তুমি টপিকস খিনি কেনেকুৱা হ'ব, কণ্টেণ্ট খিনি কেনেকুৱা হ'ব, তোমাৰ এক্সেপশ্যনেলি কিবা এটা বেলেগ হ'ব লাগিব। যদি নহয় মানুহে তোমাক আকোৱালি ইমান ইজিলি নলয়, মানুহ মাতি আনি বহাই পেলাই লেকচাৰ মাৰো নৰ্মেল কথা, নৰ্মেল কথা। বাট আপুনি কি ভিডিঅত কথা পাতিব, কিমান দূৰৰ মানে দূৰলৈকে ভাবিব বা কেনেকুৱা কেনেকুৱা টপিকত, সেইটো বস্তু নিজস্ব এটা ইউএছপি বোলা বস্তু এটা থাকে। আজি তোমাৰ খিলঞ্জীয়া যিখন আছে, তোমাৰ তাতে এটা ইউএছপি আছে যে এনেকুৱা এনেকুৱা বস্তু পাব তাত, বোলে তুমি ঘপককে বোলে ইটালিয়ান সোমাই দিলা, মানুহে আকোৱালি ল'ব নে? ডেফিনেটলি নহয়। এইটোৱে কথা আমাৰ অসমত খুব চলে দেই কপি। মোৰ নিজৰ দোকানখনৰ লগত হৈছে, মই প্ৰথম আহি পেলাই তাতে যিখিনি বস্তু দিলোঁ, আইটেমখিনি দিলোঁ, কোনো নাছিলে, কাষত দিয়াটো মই বেয়া নাপাওঁ, কিন্তু যেতিয়া মই যদি সৰু উদাহৰণ এটা দিওঁ, মই বাল্টিংটো এটা ব্লেক কালাৰ বাল্টিং এটা ইউজ কৰিছোঁ, সৰু বাকেট এটা য'ত মই খৰিকা কেইডাল দিওঁ, ছেম বাকেট, ছেম খৰিকা, ছেম ডিজাইন, ছেম গোটেই আদি, নামটো কম, দাম মই 100 টকাত বিকো, সিহঁতে 80 টকাত বিকে। চ' মোৰ কথাটো হ'ল মই যদি এটা বাল্টিং দিছোঁ, তো এটা বেলেগ কিবা এটা দে, বিক, ক'তোতো লিখা নাই যে তই নিবিকিবি, কিন্তু তুমি মই হ'বলৈ কেলে গৈ আছা, মই মোকতো নোৱাৰা, মই বেলেগ বাট আপুনি বেলেগ, আপুনি মই হ'ম জানো, একেবাৰে স্বাভাৱিক কথা। কিন্তু তুমি যেতিয়া মানুহ এটা দূৰৰ পৰা আহি পেলাই যেতিয়া মানুহখিনিক তুমি বিভ্ৰান্তিৰ সৃষ্টি কৰা, সেইটো জানো উচিত? মানুহে বহুতে কনফিউজ হয়, মানসৰ দোকান কোনখন, এইখন নেকি? তাতেতো মানস মানিছা বোলে লিখা নাথাকে, তাহাঁতি কি জানে আলু পায়, স্পাইৰেল পটেটো পায়, কিন্তু সেই জেগাখিনিত কোনে জেগাখিনি বনাই, মোৰ সেই জেগাখিনি বুলি কোৱা নাই, মই বেলেগৰ উদাহৰণ দি পেলাই কৈ আছোঁ। বহুত মানুহে বহুত কষ্ট কৰি এটা জেগা বা এটা দোকান বা এটা অঞ্চলৰ নাম এটা বনায়, কিন্তু গৈ থৈ চাৰো দিশে যিবোৰ নেগেটিভিটি থাকে, তেওঁলোকে সেই অঞ্চলখনো নষ্ট কৰে, সেই পৰিৱেশটো নষ্ট কৰে, পৰিৱেশৰ এই মাদকতাখিনিও নষ্ট হৈ যায়। চ' এই বস্তুখিনিৰ ওপৰত মই কৈ আছোঁ যে মানুহ সদায় নিজস্বতা এটা লাগে, নিজৰ দৃষ্টিভংগী এটা লাগে, নিজৰ সপোন এটা লাগে, দৌৰা। আনৰ সপোনক দেখি আনৰ লগত মিলাই পেলাই ময়ো হ'ম বুলি ক'লে সেইটো কিন্তু একদম কেতিয়াও ছাকচেছ নহয়। দুপইচা পাব কিন্তু এদিন হ'লেও মুখ থেকেচা খাব কিন্তু একেবাৰে। মই সেইকাৰণে মই যিমান দেখিছোঁ, তুমি চোৱা অজয় দেৱগনৰ বহুত নকল আছে হা, কিন্তু আমিতো অজয় দেৱগনকে ভাল পাওঁ, শ্বাহৰুখ খানকে আমি ভাল পাওঁ, কিমান আছে, কিন্তু সিহঁতক আমি এণ্টাৰটেইনমেণ্টৰ কাৰণে চাওঁ বাৰু, বাট আল্টিমেটলি সিহঁতক কোনেও সেই চকু যদি নাচায়, সেইকাৰণে নিজস্ব হোৱাটো নিজৰ এটা লাগে। এতিয়া ফৰ এক্সাম্পল সৰু কথা এটা কওঁ, এনেকুৱা মানুহ পাইছোঁ মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ, জুবিন গাৰ্গ কোনে হ'ব নিবিচাৰে কওক, চবেই বিচাৰে, কিন্তু তুমি জুবিন দাই কেনেকৈ কথা পাতে, জুবিন দাই কেনেকৈ হাতখন দাঙে, জুবিন দাৰ মাতটো কেনেকুৱা, জুবিন দাৰ ষ্টাইলটো কেনেকুৱা, সেইটো যদি ফ'ল' কৰা, তুমি যিখিনি হৈ আছা সেইখিনিও হেৰুৱাবা। অলৰেডি সেনেকুৱা উদাহৰণ বহুতটা আছে। চ' মোৰ লগৰ সতীৰ্থ হওক, মোৰ লগত থকা ল'ৰা ছোৱালীখিনি হওক, বা যিখিনি মই মিউজিচিয়ান তথা ছিংগাৰ পাইছোঁ, মেক্সিমামত এটা দিনত মই দেখিছিলোঁ যে জুবিন গাৰ্গ ভাইবছ এটা আছে, কথাখিনি চিৰঞ্জীৱ অনুকা কথাটো এনে কয়, তোৰতো ক'ত গ'ল, তই দাদাক ভাল পা, তই হৈ কথা পাতচোন, দুটা মৰম বেছিকৈ পাবি, সেইটো দাদায়ো বেয়া পায়, দাদাই কয় তই মোৰ মই নহ'বি, তই পগলা হৈ যাবি মোৰ হ'বলৈ হ'লে, সি নিজে কয় তই মৰি যাবি, তই মই বুলি পাৰিছোঁ। জুবিন দাক নিজৰ জেগাত থাকিব দিয়া, তুমি জুবিন দাতকৈ লাগিলে ভাল হ'ব, দাদাই সদায় বিচাৰে মোতকৈ ভাল মানুহ হওক আৰু ডাঙৰ মানুহ হওক, তেতিয়া আৰু অসমৰ এজন সম্পদ ওলাবতো, দাদা এদিন বয়স হ'ব, এদিন নোহোৱা হ'ব হ'বই, সেনেকুৱা, কিন্তু অসমে আৰু বিচাৰিবতো। চ' দাদাৰ কথা কি, তই হ না, আমাৰ ল'ৰা ছোৱালীখিনি কি মই জুবিন গাৰ্গে হয়, সেইটো নহয় নহয়, তই হচোন, মই সদায় মোক কওঁ, মই বেলেগক কেতিয়াও ফ'ল' নকৰোঁ, My strategy, business, idea, my analysis, jimanbur koru, dangor manubor koru. I inspire ho, but I follow no koru. Ekdom. Inspire hoy pela hai goes. Bar dangor kotha. Ei kotha ru mama ne bhabu ha muk bohute mazote moi nizor logot kyo relate korsu same kotha ami jero alosona eta kori asu. Muk bohute koise podcaster eta enuka aniba de, enuka koriba de. Moi kotha to ekhon kane di khunu moi ekhon ke thik ase boli ko ekhon kane di ulai dio. Koru kintu moi nizore. Moi kitao trend follow no koru kintu. Kunubai spiral potato ani pele mo. Exactly. Ha mukoise je tumi spiral potato mata tomar video viral hobo no na kuna mato hazar ta manhe matise matok mur je to bhal lage to apni beao na pae ma bhal pao teoloke unnoti pothat jao bhal pao gire koine ehal uthi ahise nijor eta aise ase na to moi na mato kyo karon viral potato sobe matise hoy ne te moi jodi mati ekekhini kotha ke besar niyota ki man ko moi podcast ot prothom ahilo aji hoy niki nijor the millions kiba kibi view goise diwai uthaise time jete uthaise podcast mon prothom te gahude koi asu je moi first time podcast dim ekdom jibonot nai ja mon jibon bhor mon thakibo first podcast krishnakki hormar hoite hei karone moi trend eta kotha moi khodai bhabu trend create koribo lage trend tumi follow no koriba ji manuhe follow korile hi murile tar 1 lakh jabo je bujai asu moi hei joi kotha moi hekane moi hok tumi hok ami trend kitio follow no koru we will create a trend ar manuhe akwa আজি নলব যেটো ট্রেন্ড হৈ আছে হেতু কারবাৰ হাতত তো ক্রিয়েট হৈছিল ন হৈছিল সো হেই কাৰণে মই ভাবো যে মানুহে তুমি এটা ভাল মেসেজ দিছা যে মানুহে নিজৰ সতা যেটো হয় হেই বস্তুটোকে লৈ পেলে আগুৱাব লাগে কোনোবা যদি বেলেগ ধৰণৰ মানে এটা পার্সোনালিটি আছে হেতুকে আৰু বেছি উন্নতমান কৰি পেলে হেতুকে দেখুৱাকচোন পৃথিৱীৰ আগত নহয় জানো আলটিমেটলি আমি কাক ইমপ্ৰেছ কৰো কি ভাবা আমি মই ভাবো কি জানেনে বা আমি একদম অপ্ৰিয় হলে সত্য আমি মানৱ জাতিটো হলো এনেকুৱা এটা মেচিন এনেকুৱা এটা অদ্ভুত নাটকবাজ এখন কৰি মানে এটা প্ৰাণী যি সদায় সমাজখনক কমফৰ্টেবল কৰো আপুনি দিনাই কৰিব নোৱাৰে অলপ হলো বিয়াখনত গৈছো আমাৰ তীব্ৰ খং উঠি আছে হ'ব অ নাই নাই ঠিক আছে নাটক নো মানে আপুনি মই আমাৰ কিবা নিজৰ আইডিঅলজি আছে এথিক্স আছে আমাৰ নিজৰ মানে কি বুলি ক'ম কিবা এটাটো আছে মনৰ আত্মা এটাটো বুজি পায় একেবাৰে কিন্তু আত্মাটো একদম মানে আমি ইমান কণ্ট্ৰল কৰোঁ আমি নিজে বডিটোহে কণ্ট্ৰল কৰি আছোতো আমাৰ দুটা বস্তু থাকে মন আৰু মগজু মই সদায় বিলিভ কৰোঁ মনটোৱে এটা বেলেগ কথা কয় মগজু এটা বেলেগ কথা কয় কিছুমানে ক'ব পাৰে যে একো নহয় এইবোৰ এইবিলাক মিছা কথা ব্ৰেইন আৰু মন একে মনটোৱে কয় বহুত কিবা কিবি কথা কিন্তু ব্ৰেইনটোৱে বহুত ভাবি চিন্তি কৰে মানে শক্তি চাই ভক্তি বুলি এষাৰ কথা আছে মথাখন মই বাই আছোঁ মনটোৱে কৈ আছে এখন মাৰ্চিডিজ কিনিম ব্ৰেইনটোৱে কৈছে চিৰঞ্জীৱ পইচাখিনি সাঁচি থ গাড়ীখনে তোক তেলটো খুৱাব কষ্ট হ'ব ঘৰ বা মাটি কিন দুপইচা তই ঘটিবি বুজি পালে ডিফাৰেঞ্চটো ইমানে নিজকে আমি কমফৰ্টেবল কৰোঁ যিয়ে নহওক কিবা এটা হওক অঁ হ'ব অঁ নাই মই ঠিকে আছোঁ নহয় মানে সেইটো বস্তু তুমি জেনুইন হোৱা তোমাক বেয়া পাব যোন মানুহ জেনুইন তাক কিন্তু বেয়া পায় বেয়া পাব যোন মানুহ সত্যত চলে যোন মানুহ বেছি ফৰৱাৰ্ড বেছি একদম ষ্ট্ৰেইট ফৰৱাৰ্ড কথা কয় সি আটাইতকৈ বেয়া মানুহ সমাজত যোনে আঙুলি বেছি টোনাই এইটো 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 কিন্তু ভুল হৈছে দেই মই কিন্তু এইটো সহ্য নকৰোঁ সি কিন্তু বেয়া কিন্তু যোনে একদম গলি পেলাই হয় দাদা আপুনিয়ে ভাল আপুনি অমুক সি আৰু চবতকৈ চুপ্ৰিয়ৰ মানে তুমি ভাল দেই ছেম মোৰ লগত হৈছে মানে আৰু মই নহয় কাৰণে এনেকুৱালৈকে ওলাইছে একদম দীঘলী পুখুৰী পাৰত মই নহয় কাৰণে এনেকুৱাখিনি ওলাইছে তাত চিৰঞ্জীৱৰ লগত বেছি তহঁতে সেই নহবি দেই তাৰ সি মানে অলপ বহুত এক্সেপশ্যনেল য়েছ মই এক্সেপশ্যনেল কিন্তু মোক ভাল পোৱা মানুহ তাতে 70% বেছি দেই সেইখিনিও মই জানো তেওঁলোকক মেনিপুলেট কৰা যিকেইজন মানুহ আছে তাত বা যিখিনি মানুহে সেইখন সমাজ বুলি নহয় যিখিনি সমাজত মোৰ লগত কৰিছে লাষ্টত মই ৰিয়েলাইজ কৰিছোঁ যদি কৈ পেলাই মই বেয়া হৈছোঁ মই হৈছোঁ তুমি নকৈ পেলাইতো মোৰ লগত তেল মাৰি আছা তুমি আনৰ আগত বদনাম গাই আছা কিন্তু মোৰ লগত কিন্তু কথা পাতি আছা কিয় ইমান কিয় কমফৰ্টেবল কৰাই আছা নিজকে তুমি মোক বেয়া পাম মই জানো কিন্তু তোমাক কমফৰ্টেবল কৰাবলৈ কিন্তু মই কিন্তু সাজু যাতে তুমি লাজ নোপোৱা মোৰ আগত মইতো লাজ পাইছোঁৱে কথাখিনি তেখেতৰ মানসিকতাক লৈ পেলাই কিন্তু তুমি মোৰ আগত যাতে লাজ নোপোৱা সেইটোৰ কাৰণে মই একো নজনা নিচিনাকৈ থাকোঁ সেই বস্তুটো কৈছোঁ তেখেতে মোক কমফৰ্ট কৰাই আছে মানে নাই নাই চিৰঞ্জীৱ ভাল হৈছে দেই বহুত ধুনীয়াকৈ চলাই আছে ভাল কৰি যাওঁ মই আছো নহয় আমি তোমাৰ লগত কিন্তু পিছে সো এনেকুৱা বস্তুটো মানে কলে বহুত ওলাব তাৰমানে এই কথা তুমি এইটোৱে ক'ব বিচাৰিছা পিপল প্লিজিং এটিটিউড মানে কি হৈছে কাবাক কোনোবাই কিবা এটা বিচাৰিছে অঁ ঠিক আছে মই কৰি দিম অঁ অঁ মই গৈ আছোঁ তোমাৰ ইফালে মনে কৈছে তই নাযাবি তই নকৰিবি কিন্তু মেক্সিমাম সময় আমি মানুহক সন্তুষ্ট কৰোঁতে আধা জীৱনটো মানুহক সন্তুষ্ট কৰোঁতেই যাই দিয়াচোন গোটেই জীৱনটোৱে দেখোন আধা জীৱন বুলি নহয় চবকে না কেতিয়া কৈছিলা মনত আছেনে কথাটো মই তোমাক চিম্পলি সুধিছো, এটা কেজুৱেল কুৱেশ্যন। তোমাৰ মাধ্যমেৰে মই গোটেই সমাজখনক আজি সুধিছো, কেতিয়া আপোনালোকে না কৈছিলে? কোনোবাই যদি কৈছে আহিবানে আজি, তোমাৰ আপোনাৰ হয়তো যাব মন নাই, কেতিয়া লাষ্ট কৈছিলে নাই মই নোৱাৰো যাব, মানুহে বেয়া পাব বুলি সদায় অ যাম ভাবো দেই। যে মই ক'লো ন, মই যদিও মই কৈ আছো আমি কমফৰ্টেবল কৰা সমাজখনক, মই নিজেও তেনেকুৱা। কিন্তু কিয় মই কৈছো য'ত মোৰ মনো নাই কিন্তু মই যাওঁ, যাতে ভৱিষ্যতটো মোৰ নষ্ট নহয়, মানুহজনৰ লগত সম্পৰ্ক গঢ়িব। যেনেকে ভাল পাওঁ, গঢ়াৰ পিছত ভাঙাটো মই বহুত কষ্ট পাওঁ, এইকাৰণে কষ্ট পাওঁ মানুহ বদনামী হয়। এতিয়া সমাজখন আপুনি কাৰোবাক চিনি নাপায়, বেলেগৰ মুখত শুনিছে তেখেত বদনাম, তেখেতৰ অমুক অমুক আছে, আপুনি এনেকুৱা হৈ যাব পাৰে অঁ বিৰাট ফালতুতে ল'ৰাটো, মই জানো নহয় মোক এইটো চলি আছে। সেইটো চবতকে ডাঙৰ কথা আমাৰ। মোৰ এটাই ভয় লাগে, প্ৰথম মোৰ ভয় টকা পইচা আছে নাই, কাইলৈ আহি যাব। একদম জেনুইনলি কৈছো, মই জানো মই যদি আজি ইমান টকা ঘটিছো, অহা দুবছৰৰ পিছত আৰু ঘটিম, 3 বছৰৰ পিছত আৰু ঘটিম। আৰু যিখিনি সপোন আছে বাস্তৱ হ'ব, কাৰণ সপোনবোৰ বাস্তৱ হৈ গৈ আছে যদি মোৰ দেহাটো সুস্থ থাকে। ছেকেণ্ডলি দেহাটোক লৈ বহুত কনচিয়াছ মই, লেট নাইট হয় মোৰ, কিন্তু মই মদ পানী চিগাৰেট বিড়ি আদিত নাই। এইকাৰণে নাই, টকা আছে কিনিবলৈ, আছো যিকেইজন মানুহৰ লগত মদতে থাকে। এটা বুজি পাইছো, মদটো খোৱাৰ পিছত কিন্তু মোৰ দেহাটোৱে যদি কয় যে 10 দিন আগত তই ঢুকাবি, তাৰপিছত তই খাওঁ যদি খা, কিন্তু মোক যদি কৈ আছে তই 10 দিন আৰু যাবি নাখাবিচোন, মই নাখাওঁ। প্ৰেক্টিকেলি যদি ভাবোঁ মই 10 বছৰ আগৰলৈকে ভাবি আছোঁ, দূৰদৰ্শী। ছেকেণ্ডলি সম্পৰ্ক, শত্ৰু মোক একেবাৰে নালাগে, বিৰাট কষ্ট পাওঁ। কোনোবা যদি ফোন কৰিবলৈ মই ৰিকল কৰিব পৰা নাই, 2 দিনমান পিছত যদি আৰু ফোন কৰি মই ভয় খাওঁ, গালি খাম নেকি, বেয়া পাইছে মানুহটোৱে, মানুহে ভাবে চিৰঞ্জীৱে বেয়া পাইছে নেকি, কিন্তু মোৰ সেইটো নহয়। বহুতে আহে দাদা আপোনাক লগ পাব মন আছিলে, দাদা হাতখন এনেকৈ দি পেলাই কথা পাতে, মই তেতিয়া ন'টিচ কৰোঁ গোটেই মানে তেখেতৰ পাৰ্চনেলিটিটো, তেতিয়া অনুমান কৰোঁ যে এইখিনি পাবলৈ হ'লে কিমান কষ্ট কৰিব লাগিব মানুহ। হয়তো মই ক'ৰবাত পাইছোঁ, মই ধৰি ৰাখিব লাগিব। আমি যদি এটা চেলিব্ৰিটি বা এজন ভাল মানুহক মাত দিওঁ, মানুহজনে যদি আমাক মিছবিহেভ কৰে আমাৰ দুখ লাগে। মই যদি ল'ৰাটোক 2টা মাত দিওঁ ভাল, ল'ৰাজনে আজীৱন মোক মনত ৰাখিব। লগে লগে হয় ল'ৰা হ'লে সাপটো কান্ধত হাতখন দিওঁ, ছোৱালী হ'লে হেণ্ডশ্বেক বা নমস্কাৰটো দিওঁ। সেই ছোৱালীজনী বা সেই ল'ৰাটো থাকিলে জীৱনত এদিন হ'লেও মোৰ কিবা এটা দৰকাৰ হ'ব বা মোৰো তেখেতক দৰকাৰ হ'ব। সম্পৰ্ক তেজতকৈ পৰ বহুত আপোন। সম্পৰ্ক গঢ়ি গৈ আছোঁ, শত্ৰু নালাগে, জীৱনটো জীয়াব খোজোঁ, মৰিব নোখোজোঁ, সোনকালে যি কৰোঁ ভাল কৰোঁ, ঠগ বাজ নহয়, সাংঘাতিক ধনী হ'ব খোজোঁ। জেনুইনলি চবৰে ডিজাৰ্ভ কৰে ৰিচ হোৱাটো, আনটিলে নানলেছ আপোনাৰ জেট নাই আপুনি ধনী নহয় বুলি কয়, সেইটো নহয়। কেৰেক্টাৰ ভাল, আপুনি আটাইতকৈ ধনী মানুহ, তাতকৈ কি লাগে? লজিক আছে কিন্তু ল'ৰাটোৰ দেই, আমাৰ দেই চিৰঞ্জীৱ হ'ব দে, মই ভাবি গৈ আছোঁ আৰু ধুনীয়া, মানে ভাল লাগিছে। দুখ বহুত পাইছোঁ জীৱনত, সেনেকুৱা দুখো আছে, দুখ পাইছোঁ কাৰণে চাগে এইখিনি আপুনি মাতি আনিছে। দুখৰ কথাটো আমি পাতিম, কিন্তু তাৰ আগতে যিহেতু এই কেমেৰাটোত আৰু 5 মিনিট বাকী আছে, 5 মিনিট প্ৰথম কথাটো এটা পাতি লওঁ। তোমালোকে যে দীঘলী পুখুৰীত ষ্টল দিছা, এই প্ৰশ্নটো অকল মোৰ বুলি নহয় গোটেই সমাজখনে সুধিব বিচাৰিছে আজি দেই, জেনেৰেশ্যন ৱান্টছ টু ন' যে মানে ইমান জাবৰ জোঁথৰ হৈ যে সন্ধিয়া ইমান লেতেৰা হৈছে, তাৰ কাৰণে কি পদক্ষেপ লৈছা? আমাৰ প্ৰথম ইনিচিয়েটিভটো হ'ল যেতিয়া আমি দোকান দিছিলোঁ, প্ৰথম আমি নিজে জাবৰখিনি গুৱাহাটী ক্লাবৰ গোল চকৰটোত পেলাওঁ নিজে। মোৰ মেইন মটো আছিলে আমাৰ যে আমি চাফা কৰিব লাগিব, বিকজ অফ ৰাতিপুৱা ACSৰ পৰা ISৰ পৰা প্ৰফেচাৰৰ পৰা ৰিক্সাৱালালৈকে সদায় মৰ্ণিং ৱাকত আহে, তাতে কোনো ডেজিগনেশ্যন বুলি নহয়, চব মানুহ নৰ্মেল, তাতে সদায় মৰ্ণিং ৱাক কৰে আৰু সকলোৱে ৰাতিপুৱা উশাহটো ভালটো বিচাৰে, ধুনীয়াকৈ ভাল এটা ফ্ৰেছ এয়াৰ, ফ্ৰেছ পৰিৱেশ। সেইটোৰ কাৰণে আমি কি কৰিলোঁ, দীঘলী পুখুৰী পাৰ্ক গৈ থৈ আমি গোল চকৰ, এতিয়া আমাৰ কমিটি এখন গঠন হ'ল, কমিটি মানে অস্থায়ী কমিটি দেই, স্থায়ী নহয়, 30 টকা 40 টকাকৈ তোলোঁ, সদায় ৰাতি আমি বস্তুবোৰ জাবৰবোৰ কালেক্ট কৰোঁ। গাড়ী এখন আহে, লেবাৰ 700মান আছে, লেবাৰে লৈ যাই পেলাই সেইখিনি যাই পেলাই আকৌ গাৰ্বেজ বেগত লৈ যায়, সেইখিনি পেলাই থয়। সেইটো সদায়, কেতিয়াবা নহয়গৈ, আৰু নোহোৱাৰ লগে লগে পিছদিনাখন নিউজ বাজে দীঘলী পুখুৰী চৌদিশ পৰিৱেশ একদম মানে বেয়া হ'বলৈ ধৰিলে, কোন দিশে দীঘলী পুখুৰী পাৰ আদি গোটেই। চ' সেইটোত আমাৰো দুখ আছে, আমি সদায় চাব নোৱাৰাও হৈ যাওঁ, ভাগৰি থাকোঁ। চ' এতিয়া ভগৱান কৃপাত গোটেই চাফা চিকুণ হয়, সদায় বস্তু সদায় যায় আৰু ৰাতিপুৱা নতুনকৈ চাফা পায়, আকৌ লেতেৰা হয়, আকৌ বস্তু লৈ যায়, মানে ৰাতি গোটেই চাফা হয়, 12টালৈকে চাফা। আজিকালি 10টালৈকে দোকান খোলা থাকে, মোৰ অকণমান দেৰি হয়, মোৰ 11:30লৈকে থাকে, কাৰণ মানুহ থাকে। চ' 11টা চাৰে 11টালৈকে দোকান খুলি পেলাই 12টালৈকে বন্ধ, চাফা চিকুণ কৰি আদায় আৰু ঘৰ 1:30 মানত পাওঁ। 1:30 মানত পাই সেইখন মোৰ ধুনীয়া, আকৌ সেইখনত মোক কোনো নাই, অকলে ঘৰটোত থাকোঁ, মাহত নাথাকে, মাইনা এজনী আছে, মই অকলে গোটেইটো। ৰাতি অকণ গান চান শুনো, নেটফ্লিক্স চালোঁ, অলপ গুণগুণালোঁ, কিবা কিবি লিখিলোঁ, গোটেই অহাকালি হ'বলগীয়া বাজেটটো বনালোঁ, দৈনন্দিন জীৱন আৰু এইটো ধুনীয়া। এতিয়া তাৰ আগতে এটা সৰু কথা সোধোঁ হা, ধৰা পাৰ্চিয়েলিটি বা মানুহে যেতিয়া মানুহসকলক স্পেচিয়েল এটেনশ্যন দিয়ে, ক'ৰবাত মানুহৰ এটা সৰু এটা মানে কি বুলি ক'ম, এটা নেচাৰ আছে যে ক'ৰবাত এটা ঈৰ্ষা ভাৱ হয়, ইনচিকিউৰিটি। ধৰা দীঘলী পুখুৰীৰ কথাই কৈছোঁ, মানুহৰ ভিৰ লাগে, ভাইৰেল পটেটক চাবলে হাজাৰ হাজাৰ কেমেৰাৰ আগত তেওঁলোক ডেইলি প্ৰায়ে উলাইতে হয়তো কমিছে অকমান ভিৰটো আগতকে অসমৰ পৰা বিভিন্ন প্ৰান্তৰ লোক আহিছে ৰে মই যিমান দূৰ নিউজে সিউজে বাজিছিল দেখিছো তেনেস্থলত তাতো হাৰ্ড ওয়ার্কিং বহুতো দোকান আছে তেনেস্থলত কেনেকুৱা অনুভৱ হয় মোৰ ঋষিমঙ্গিৰে কওঁ মই মানসক বেয়া নাপাও বহুত ভাল পাও আৰু ইনফ্যাক্ট মোৰ আগৰ ৰুমটো ভাড়া ৰুম এটা আছিলে মানসক থাকিব দিছো এতিয়া তাহাতি আছে তাতে গুটে পৰিয়ালটো মোৰ দৃষ্টিভংগীৰে যদি আপুনি এজন মানুহ হিচাপে দৃষ্টিৰে চাই সমান হ'ব লাগে কাৰণ দিঘলি পুখুৰী পাৰটো যদি ফুড জোন হৈছে এখন দোকানৰে নাই হোৱা এটা কথা হসা মানস হক মোৰ দোকান হক বা আড্ডা 777 হক আমাৰ নিউজত বাজিছিল তার নিউজত দেখি বলে একসামে ইনস্পায়াৰ হবলা তাতে দোকান দিছে হেতুৰ মিছা নহয় দ্বিতীয়তে ভাইৰেল হোৱাৰ পিছত দিঘলি পুখুৰীৰ নতুন ৰূপ এটা ৰাইজে পালে কিন্তু মানুহে এটা বস্তু পাহৰি গল ইহতি বৰ নিউজত উলালে নিউজত নুলুৱাটো বহুত কষ্ট কৰা লৱা চলি আছে মই মোক সাপোর্ট কৰি কোৱা নাই কিন্তু মই সদায় হিতৰ লগত আছু কাৰণে আৰু হিত মানুহ কেজনে মোক বহুত ভাল পায় উছৰ সুবৰিয়া মানে জানো কিবা এটা হলে চিৰঞ্জীৱ কে থাকে বিপদে আপদে মই হেল্প কৰো সো তাহাতিও মই মোৰ দৃষ্টি চাও মই আজি যিখন ঘৰ ডাঙৰ হৈছে মই দোকান দিব লগা লৰা নহয় কিন্তু মোৰ দোকান দিয়াৰ আৰৰ বহু কাহিনী বহুত ভৱিষ্যত মই কিবা এটা ভাবিছিন যে আজি গ্ৰাছ লেভেলত মই আছো কিছুমান লৰা চলি আছে এনেকা কোনোবাই বাপেকে লৰাজনৰ ক্যান্সার কাৰুবাৰ ছোৱালীজনীক পঢ়াই আছে কোনোবা মাকে তাতে পেটত বাচ্চা লৈ পেলাই পানী দোকান দিছে কিছুমানে আকৌ আপোনাৰ নিজৰ ডিভোর্স হোৱাৰ পিছতো তাতে কেষ্ট বুজিলে বহুত এটা কলা অধ্যায় গৈছে জীৱনত সেই অধ্যায়খিনি সেইবোৰ এটা তেওঁলোকৰ জীৱনত ঘাত প্ৰতিঘাত তাৰ পিছত আহি পেলাই তেওঁলোকে সাহস গুটাই সেইখিনি দিছে কাৰ কাৰণে গুটাইছে আমাৰ কাৰণে একদম জেনুইনলি আমাক দেখি পেলাই ৰিজিয়েতে নিজেও কয় আমি কেতিয়াও বাধাও দিয়া নাই সেইখিনি আমাৰ কাৰণে আশীৰ্বাদ কিন্তু ৰাইজে এটা বস্তু চাব লাগে যে নট অলৱেজ টিভিত দেখাটোৱে যে হয় তাতে যদি আমি আহিছো বেলেগখিনি অলপমান সাপোর্ট কৰিবলে মই ভাবো কাৰণ এটো কথা আপুনি নামু বহুতে কৈছে তাতে ইমান মূৰখনত ভিৰ হয় তাৰখনত ভিৰ হয় এটো একদম ফ্যাক্ট মই জানো হিউ জানে আমাৰ লোন কিমান আহে ফোন পে লোন ইকুৱেল আহে তাৰ 5 লাখ আহিলে মোৰ নাম 5 লাখ টকা আহিছে হিউ কৈছে ফোন পে দে চিৰঞ্জীৱ দা আপোনালোকৰ টার্গেটটো ঠিকই আছে হিটো বহুত ডাঙৰ কথা কিন্তু লোন আহাটো তেনেকে 5 লাখৰ স্ট্রিট ফুডত কারণ সেল কিমান হ'ব হিটোৰ ওপৰত ডিপেন্ড কৰে মই সেল কিমান হৈছে মই নকওঁ আপোনাক কিন্তু অনুমান কৰিব পাৰে আৰু পাৰিছো সো তেতিয়া মই এটা বস্তু ভাবো এই টেঙা চৰবত বিকা দোকানীটো বা এইফালে চাহ কাপ বিকি আছে পুচকা বিকি আছে দুজনী ছোৱালী হিতৰ বা জীৱনটো কেনেকৈ গৈ আছে মই খুচকাৰি যাওঁ সন্ধিয়া চাওঁ হাঁহি থাকে দেখিলে হাঁহে মোৰ দৃষ্টিত কি জানেনে প্ৰথম আপুনি দোকানখনৰ এটা দায়িত্ব থাকে আৰু মানুহখিনিৰ দায়িত্বখিনি কৈ আছে কিন্তু তাৰ আগৰ দায়িত্বটো হ'ল দোকান এখন দিয়াৰ পিছত আপোনাৰ প্ৰেজেন্টেশ্যন মেটাৰ কৰে কি ধৰণে আপুনি প্ৰেজেন্ট কৰিছে নিজকে কিমান ভাল কোৱালিটিৰ বস্তু দিছে কি দিছে কিমান ৰিজনেবল প্ৰাইচত দিছে মানুহে তাতে 1000 টাকা লৈ নাহে 200 300 আহিব পেটটো ভৰাই যাম একলা একাপ চা খাম বা নহলে জুস খাম নিমখীয়া বা কিবা এটা খাম স্পাইৰেল পটেটো 60 টাকা মিলি যাব বা মোটাতে হক 60 ৰুপিয়াত মোমো বা 40 ৰুপিয়াত কিবা এনেকে মিলি পেলাই পেটটো ভৰাই যাম আপুনি যদি দামো ৰাখে 150 200 টাকা হিটোটো নহয় হিটো বস্তু ৰেষ্টুৰেণ্টতো পাই আছে মানুহ ষ্ট্ৰীটত কিয় আহিছে সময় ইউটিলাইজ কৰিব পৰিবেশ এটা পাব মনটো ভাল লগাবলে ওপেন দিফালে দিঘলি ঐতিহ্য মন্দিৰ দিঘলি পুখুৰী বা নামটো আছে সেইটো এটা প্ৰথম কথা নিজৰ দায়িত্ব কি দোকানী এখনৰ নিজকে প্ৰেজেন্ট কৰা দাম চাম আদি গোটেইখিনি কোৱালিটি দি পেলাই হাইজিন মেইনটেইন কৰি দ্বিতীয়তে মানুহখিনি এটা দায়িত্ব যে টিভিত দেখি থকা মানুহখিনিক আমি গ'লো বাৰু ওচৰে পাজৰে মানুহখিনিওতো কষ্ট কৰি আছে মানে মই সামাজিকভাৱে কৈছো সমাজৰ প্ৰতি যদি দায়বদ্ধতা হয় বা মানুহৰ প্ৰতি যদি মৰম চেনেহ থাকে সকলোকে ইকুৱেল দৃষ্টিৰে আৰু খাদ্য বস্তুটো এনেকুৱা যদি খাদ্য মেলা আমাৰখন মেলা বুলি ক'ব লাগিব ফুড ফেষ্টিভেল টাইপ হৈছে খাদ্য মেলাটা এনেকুৱা বস্তু য'ত আপুনি ভেৰাইটি বস্তু টেষ্ট কৰিব লাগে নট অনলি ইণ্ডিভিজুৱেল বস্তু কম পইচাই লৈ গ'ল মিনিমাম আজি এইখিনি খালোঁ কালি আমি সেইটোৱে ফূৰ্তি কেইজনমান কাষ্টমাৰ পাইছোঁ সন্মুখৰ পৰা খাই খাই আহে সেইটা আপোনাৰ এই আশীষ বিদ্যাৰ্থী ছাৰ আমাৰ তেখেতৰ কথাখিনি ইমান ভাল তেখেতে কোনোবাই মানে ৰেফাৰেঞ্চত আহিছিলে মোৰ তাত আহি মোৰ দোকানখনত প্ৰথম বহি পেলাই তেখেতে কৈছে হাম ধৰা ঘুমকে আটাও চ' এটা ভাল লাগিছে যে চবকে এপ্ৰিচিয়েট কৰি আহিছে মানুহজনে আৰু তাত গৈছে স্পাইৰেল পটেটো খাইছে অমুকত খাইছে চাহ অমুকত অমুক খাই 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 আহি মোৰ তাত আহি পেলাই গেডাৰিং হৈ বহি লেকচাৰ চ' মই ভাবোঁ যে প্ৰত্যেকজন মানুহে প্ৰত্যেকজন দুখীয়া ধনী যিয়ে নহওক যোনকেইজন আছোঁ চবকে মৰমত চবকে একেটা দৃষ্টিভংগীৰে চাওক চবৰে ভাল হোৱাটো বিচাৰক চবকে আশীৰ্বাদ দিয়ক মোক যেনেকৈ দিছে বা মানসক যেনেকৈ দিছে মানে মই এনেকুৱা নহয় বেলেগে কৈছে মই বেয়া পাম মই কেতিয়াও তেনেকৈ নাভাবোঁ আমি চবেই কৰিছোঁ কাৰণে জেগাখিনি জীয়াই আছে সদায় মনত ৰাখিব য'ত বেছি দোকান হ'ব তাত ফুটফল হ'ব। অসমীয়া মানুহে ভাবে ইয়াৰ দোকানখন চলিব নালাগে, এইখন চলিব নালাগে, মোৰখনে থাকিব লাগে, একদম প্ৰেক্টিকেলি তেনেকে ভাবে, হয় নে নহয় কওক? আমাৰ মানুহবিলাকে বেলেগ দোকান আহি গ'ল কেনেকে চেলাব নহয়, ফেঞ্চি বজাৰখন কেনেকে চলি আছে, আজীৱন চলি আছে। কোন যুগৰ ফেঞ্চি বজাৰ? যিমান বজাৰ হ'ব, যিমান গেডাৰিং হ'ব, যিমান দোকান হ'ব, মানুহ সিমানে আহিব। আৰু কেতিয়াও আপোনাৰ চেল নকমে দেই, কেতিয়াবা কমিব কিন্তু চেল থাকে ঠিকে ৰেগুলাৰ বেচিছত। আমাৰ মোৰ মাংস আলাটোৱে কয়, মানে যোনে মোক মাংস চাপ্লাই আলাঙি দাদাই যে চিৰঞ্জীৱ হায়েষ্ট চেল তোমাক দিওঁ, মই ৰেগুলাৰ 18 কেজি 20 কেজি মাংস আনো। মই কৈছোঁ আপুনি কেনেকৈ ক'লে মোক হায়েষ্ট চেল? কাৰণ মই দেখোন তোমাক দি আছোঁ। মই নাজানিছিলোঁ সেই কথাটো যে মই আটাইতকৈ বেছি মাংস লওঁ। মাজতে বন্ধ কৰাৰ দিনা গম পালোঁ যে সি কৈছে চিৰঞ্জীৱ হেই আজি কিয় বন্ধ কৰিলা, আজি ভাল আছে দিৱালী টাইমত, দিৱালী পিছদিনা। সেইদিনাখন মোক মানে মানুহটো এটা কথা কৈছে যে চাবা চিৰঞ্জীৱ মই এইকাৰণে তোমাক কৈছোঁ, নট বিকজ অফ মানি, মই এইকাৰণে কৈছোঁ তোমাৰ দোকানত মই আটাইতকৈ বেছি মাংস দিওঁ, তুমি নাজানা এই কথাটো, মই তোমাক আজি কৈছোঁ। আৰু তোমাৰ দোকানখনত প্ৰথম মাংস দিছিলোঁ, তোমাৰ পৰা মোৰ ইয়াতে কপাল ফুলিছে, মই বহুতক আজি মাংস দিওঁ। সেই মানুহটো কওঁতে মই যিটো সাহস পাইছোঁ বোলো হয় নেকি কথাটো, তেতিয়া ৰিয়েলাইজ কৰিছোঁ যদি মানুহে সিমানলৈকে মোক দৃষ্টিভংগীৰে চাইছে, ডেফিনেটলি মোৰো এটা দায়িত্ব আছে ভালকৈ কামখিনি কৰি লৈ যোৱাৰ। আৰু ৰাইজক এটাই অনুৰোধ, মোক যেনেকৈ মৰম দিছে 10খন দোকানক মৰম দিয়ক, আৰু একো নালাগে। চবেই আছে কষ্ট কৰি হাঁহি ফূৰ্তিত, চবেই খাটি খাই আছে। আমি নিবনুৱা, কিবাকৈ সংস্থাপন এটা নিজে বাছি লৈছোঁ, কষ্ট কৰি আছোঁ, তেজ পানী কৰি পেলাই আমি ৰাতি দিনে তাতে আছোঁ, একদম মানে ভোকেল ফৰ লোকেল আৰু একদম সাংঘাতিকভাৱে। তাতে আপুনি ক'লে অসমীয়া চাবচোন, গোটেই অসমীয়া অসমীয়াগিৰি ঠাই ঠাই। যদিও মুছলমান মানুহ আছে, যদিও বঙালী মানুহ আছে, আমি খিলঞ্জীয়া অসমীয়া। চ' প্ৰত্যেকখন দোকানত অসমীয়া ভাষা, প্ৰত্যেকখন দোকানত অসমীয়া গীত ভাল লাগে। মোৰখনতো আপুনি গোটেই গীত মাতে পাব, গান চান বজি থাকে, একদম একদম জাপি তাপি দেখা পাওঁ, ইমান ভাল লাগে। জাপিৰ এটা কেছ বা মই মানে প্ৰথম আনিছিলোঁ দেই সেইটো, তাতে মই এইটো নকওঁ মই প্ৰথম আনিছিলোঁ, গৌৰৱ নকৰোঁ, ৰিজন এটা আছে। এতিয়া মোক দেখি বহুতে দিলে। গুৱাহাটী ৰেলৱে ষ্টেচনখন হ'ল আমাৰ প্ৰাইম ৰেলৱে ষ্টেচন, মেইন চেণ্টাৰ। বাহিৰৰ পৰা যিখিনি ৰেলৱে ষ্টেচনত ৰেলেৰে আহে, দীঘলী পুখুৰী পাৰ হয় বা কলেজৰ মাজৰ ৰাস্তাটোৰে যায়, প্ৰথম মোৰ কলেজৰ মাজৰ ৰাস্তাটোত আছিল। মই বস্তুখিনি দিছিলোঁ তাতে জাপি, গড়, চাংঘৰ আদি, ঘনচিৰিকাৰ পৰা আদি কৰি বিভিন্ন কিছুমান আমাৰ সবল সৰু সৰু অসমীয়া এটা আমাৰ চিনাকি। এইকাৰণে দিছিলোঁ মানুহে তাতে একাপ চাহ খাব, চাহৰ জুতিটো ল'ব, অসমখনক অকণমান যাতে আভাস এটা দিব পাৰোঁ, মেইন ৰিজনটো। জাপিটো সুধিবে টপি কিচকাই কিয় টপি, মোক ডাইৰেক্ট সোধে, বেয়া নালাগে মোৰ। সেইটোৱে মোৰ মেইন উদ্দেশ্য আছিল, তোৰ মতে টুপি, আমাৰ মতে জাপি। এই জাপিটো যাতে মই তেখেতক বুজাব পাৰোঁ, এই আমলোকৰ ট্ৰেডিশ্যনেল এক টপি হে কেপ হে, বেচিকেলি ইছকে হিষ্ট্ৰী হে, যোন কাল্টিভেটাৰ্ছ লোক কাল্টিভেট কৰাৰ সময়ত যেতিয়া আমি জাপিটো পানী দিয়া জাপিটো লৈছিলোঁ, সেই কোৱাৰ লগে লগে কিমান ভাল লাগে নহয়, ভাল লাগে। ষ্টৰিটো তুমি ক'ব পাৰিছা বিহাইণ্ড দ্য জাপি। প্ৰথম মানে টেলিভিশ্যনত দেখুৱাইছিলে বা কোনখন চিনেমাত বা কোনখন ক'ত আমি দেখুৱাইছিলোঁ। জাপিটো আমি সন্মান হিচাপেহে দিওঁ মানুহক, কিন্তু এইটো বিহুৰ লগত জড়িত হ'ল যেতিয়া জ্যোতিপ্ৰসাদ আগৰৱালাই জয়মতী এই কিবা এই চিনেমাখন বনাইছিলে। জ্যোতিপ্ৰসাদ আগৰৱালা চিনেমা এখনত জাপিৰে নাচিছিলে, সেইটো বহুত হিষ্ট্ৰী আছে। যেতিয়া সেই বস্তুটো বিহুত তাতে জড়িত হ'ল, তেতিয়াহে আহি গ'ল আমাৰ ইয়াতে মঞ্চত, বা সেনেকৈ আহি গ'ল আমাৰ ঘৰে ঘৰে সজাওঁ। জাপি মানে অসমীয়া, শৰাইখন অসমৰ। চ' সেই বস্তুটো উদ্দেশ্য আছিল অসমৰ প্ৰত্যেকটো সৰু সৰু সবলবোৰ যাতে আমি দেখুৱাব পাৰোঁ, অনা অসমীয়াখিনি যিবোৰ কাষ্টমাৰ হিচাপে আহিব, দুআষাৰ জ্ঞানো দিব পাৰোঁ, তেখেতৰনো কি আছে নিজেও ল'ব পাৰোঁ। সেই সময়খিনি যাতে অসমীয়া সত্তাটো জীয়াই ৰাখি আগুৱাই যাব পাৰোঁ, সেইটোৱে খিলঞ্জীয়া। বৰ ধুনীয়া, বৰ ধুনীয়া মানে একদম ডেফিনিশ্যন দিলা। এতিয়া আমি কিছুমান মানে কথা পাতোঁ, যেনেকৈ ল'ৰা মানুহৰ চাইক'লজি দেই, যেনেকৈ তোমাৰ ধৰা ব্ৰেকআপ এটা হ'ল বা কিবা হ'ল, তেনেকৈ চবৰে জীৱনত কিছুমান ঘটনা থাকে, তাৰ পৰা ওলাই অহাটো কিছুমানেতো কুইট কৰি দিয়ে, কিন্তু কিছুমানে ওলাই আহে। কি ক'বা এই বিষয়ে? মোৰ ক্ষেত্ৰত মানে মোৰ দৃষ্টিভংগীৰে যদি চাওঁ, বা মোৰ লগতো নোহোৱা নহয় তেনেকুৱা, প্ৰত্যেকজন মানুহৰ লগত চাগে হৈছে। কিন্তু মই এনেকুৱা এটা ল'ৰা, স্বাৰ্থপৰ বুলি নকওঁ, মই বিশ্বাস কৰোঁ আপোন ভালে জগত ভাল। মোৰ পৰা তাই কিবা পোৱা নাই, মই কিন্তু এফৰ্ট সাংঘাতিকভাৱে কৰোঁ। মই মৰম কৰা এজন এনেকুৱা সাংঘাতিক মানে দুৰ্দান্ত প্ৰেমিক আপুনি অনুমানো কৰিব নোৱাৰে। আৰু ইমানেই বেছি ৰোমেণ্টিক মই ল'ৰাটো, ৰোমেণ্টিক ইন চেঞ্চ মই প্ৰকৃতি ভাল পাওঁ, কবিতা ভাল পাওঁ, গছ ভাল পাওঁ। ইনষ্টেড অফ এখন 5 ষ্টাৰ হোটেলত ৰাতি থকাতকৈ টেণ্ট এটা লৈ পেলাই বনফায়াৰ কৰি গীটাৰ এখন লৈ বিয়াৰ বটল এটা কাষত লৈ, মই নাখাওঁ তাই খাওঁ, সেই নেচাৰেল যিটো পৰিৱেশ তাতে জীয়াই গুণগুণাই থাকি, পেম্পাৰিং বুলি কয় ন, একদম ষ্ট্ৰেইট ফৰৱাৰ্ড বুলি কয়, মই কাডল কাইণ্ড অফ গাই। ইনষ্টেড অফ হেভিং ডেট ফিজিকেলি, আই প্ৰিফাৰ টু কাডল উইথ চামৱান, এণ্ড আই জাষ্ট লিটাৰেলি ৱান্ট টু হাগ হাৰ এণ্ড শ্লিপ। believe korok moi heneke morom koribole jiai ejoni swali ba egorki mohila ba nari logot durdanto mane romantic manhoro tumi kintu tate jodi ahi pore khonde tate jodi ahi pore apnar possessive sound ite khonde possessive to mahator mukhot hunisil khonde kintu kal khonde kintu beya amar mote guruttwin kotha asil dangor hor ba onuman korilu ba realize koru etia anubhav koru khonde eta enuka eta puka সম্পৰ্কৰ ক্ষেত্ৰত খণ্ডেটো কি জানি প্ৰথম কিবা এটা হোৱাৰ আগৰ এটা প্ৰথম যেন ইংগিত এটা আগজাননী হেতু যদি হৈ যায় কাৰণ কেৰেক্টাৰটো মেটাৰ কৰে আপুনি অনেষ্ট হ'ব লাগিব সেইবিলাকটো গুটেই ৰেগুলাৰ কথা মানে অনেষ্ট হ'ব লাগে বহুত মানে ফ্ৰেণ্ডলি থাকিব লাগে ভাল পাব লাগে অমুক তমুক হেতু নাই কিন্তু প্ৰেমৰ ক্ষেত্ৰত যদি কওঁ প্ৰথম আপোনাক যদি সেই ভেলুটো দিয়া নাই আপুনি যদি 100% দিছে দ্যাট মিনস তোমাৰ ভেলুটো তাত নাই আৰু তুমি তাৰ পৰা আঁতৰি যোৱা একদম প্ৰেক্টিকেল প্ৰথম যদি তুমি প্ৰথম ভাল পোৱাৰ দিনাখন কৈ জানটো শুনটো দেখা তুমি মই জীৱনটো ভাল পাম প্ৰথম দুদিন নিখা বহুত ভাল গ'ল ৰাতি লেট কথা পাতিলোঁ লগত থাকিলোঁ ঘূৰিলোঁ ফুৰিলোঁ আমি বহুত এনজয় কৰিলোঁ দুবছৰ পিছত মোৰ তোক লৈ বৰ লাগিছে তে তই সেইটো নাছিলিয়ে মানে প্ৰথম মই যিটো পাইছিলোঁ তই মানে আৰ্টিফিচিয়েল আছিলে চ' সেই বস্তুটোৰ ছোৱালী হিচাপে বা ল'ৰা হিচাপে প্ৰথম চাব লাগিব যে ল'ৰাজন অৰিজিনেলি এনেকুৱা হয়নে নহয় বা ছোৱালীজনী অৰিজিনেলি হয়নে নহয় চাওক ভাল পোৱাত সকলো হ'ব ভাল পোৱাত হাতখন চুলেই ভাল লাগে এপাহী ফুল দিলেই ভাল লাগে হয়নে কিন্তু সেই এপাহী ফুল যাতে ফুলৰ কাঁইটটো যাতে জীৱনত নিপিন্ধে ভৱিষ্যতলৈকে চ' আমি ফুলটো লোৱাৰ আগত 10 বছৰ পিছৰ ফুলপাহী জীয়াই থাকিব নে সেইটো ভাবিব লাগিব আৰু সেইটো ভাবিবলৈ হ'লে বিফৰ বিং এন ৰিলেশ্যনশ্বিপ বাই কামিং ইন টু এ ৰিলেশ্যনশ্বিপ ইউ মাষ্ট হেভ টু ষ্টাডি ডেট পাৰ্চন প্ৰপাৰলি ছমাহ থাকক বন্ধুত্বই কৰক বন্ধুত্বৰ মাজত সাপতা সাপতি যিয়ে কৰক ইছ্যু নাই মই মোৰ ফালৰ পৰা মই কওঁ আমি যিটো ভাবোঁ বেয়া ডেটছ এন আৰ্ট স্পিৰিচুৱেলি চাইকলজিকেলি আৰ্ট বুলি কওঁ মই তেওঁ লাজ নকওঁ মই জেনুইনলি আৰু ছেকেণ্ডলি ইউ মাষ্ট হেভ টু লিভ উইথ ইয়ৰ অ'ন পেশ্যন অ'ন ইণ্টেনশ্যন এণ্ড ইট শ্বুড বি ভেৰি অনেষ্ট এণ্ড ভেৰি পিয়ৰ ইট শ্বুডিন বি লাইক পালোঁ কৰিলোঁ খালোঁ বলোঁ চেছ তোৰে হয় ভাই তই তোৰ ঘৰত যদি ভাতখিনি আছে তইতো খাবি পানীখিনি তোৰে হয় বা গছজোপা তোৰে হয় ফলটো তয়ে পাবি চ' ৰাখ ভালকৈ সযতনে ৰাখ কিন্তু ল'ৰা ছোৱালীৰ ইণ্টেনশ্যনটো কি হৈছে আজি ঘৰত কোনো নাই বোলা নাযাওঁ নাই নাই আমি বহুত দিন হৈ গ'ল এসপ্তাহ হৈ গ'ল উই শ্বুড ডু চামথিং না যদি সিফালে ডু চামথিং হয় ডু চামথিং জীৱনটোৱে ডু চামথিং মানে সেইটো তেতিয়াৰ চেছ প্ৰথম কথা প্ৰেমত পৰাৰ আগত ভাবিবই লাগিব আৰু প্ৰেমক শ্ৰদ্ধা বা ভক্তি বা তথা প্ৰেমৰ যদি মাদকতাটো আপুনি বুজি পাইছে তেতিয়াহে আপুনি প্ৰেমত পৰক কিন্তু প্ৰেম ইজ নট এ গেম এবাৰ যদি হ'ল জীৱনটো প্ৰস্তাৱ যদি ৰং পাৰ্চনৰ লগত হৈছে যদি ভাল পাৰ্চনৰ লগত হৈছে নহয় জীৱনটোৰ তাতকৈ আৰু ধুনীয়া শব্দ পৃথিৱীত একো নাই এতিয়া বিয়াৰ পিছত বহুত ক্ষেত্ৰত ৰোমেণ্টিক ৰিলেশ্যনশ্বিপ মানুহৰ নাথাকে কাৰণ মানুহৰ দায়িত্ব আহি যায় মানুহৰ বহুত যেতিয়া তোমাৰ দায়িত্ব থাকে তেতিয়া প্ৰেম কৰিব সময় কমি আহে এতিয়া বিয়াৰ পিছৰ কাহিনীটো মই আপোনাক ৰোমেণ্টিক মোৰ কনচেপ্টটো কেনেকুৱা বিয়াৰ পিছৰ ৰোমেণ্টিক কথাটো হ'ল আমাৰ দৃষ্টিভংগীত আমাৰ সমাজখনে ৰোমেণ্টিক বুলি কোৱাৰ লগে লগে আহি গ'ল শাৰীৰিক সম্পৰ্ক আহি গ'ল ৰোমেণ্টিক মানে এনেকৈ মোক ভাত খুৱাই দিব কোচত ল'ব দাঙি পেলাই বেলকনিত লৈ যাব বাথৰুমত একেলগে গা ধুম যিয়ে নহওক ৰোমেণ্টিক বস্তুটো কেনেকুৱা জানেনে বা বয়সৰ লগত শৰীৰটোৱে কিছুমান নোৱাৰে বয়সৰ লগত মনটোৱে নোৱাৰে বয়সৰ লগত কিছুমান বস্তু আমি নোৱাৰোঁ টানিবলৈ দ্বিতীয়তে প্ৰথমত যেনেকৈ আমি থাকোঁ ফৰ এক্সাম্পল এটা বেবীয়ে কিমান জোচত থাকে বাচ্ছা এটা কেনেকুৱা থাকে এটা বয়সত নোৱাৰে আমিতো সেনেকৈ বাচ্ছাৰ পৰাই আজি আহিলোঁ সম্পৰ্কৰ এটা গৰ্ভত যেতিয়া থাকে তেতিয়া বহুত ধুনীয়া গৰ্ভৰ পৰা আহি পেলাই সম্পৰ্কৰ প্ৰাণ পায় সেইটোতো আৰু ধুনীয়া প্ৰাণ পোৱাৰ পিছত বা সম্পৰ্কটো গঢ়ি লৈ যোৱাটো কিন্তু বহুত টান আৰু সেই গঢ়াৰ সময়খিনিত আপুনি ইনষ্টেড অফ ইন বেড ইউ মাষ্ট হেভ টু থিংক এবাউট দ্য ছ'চিয়েল এক্টিভিটিজ ইউ মাষ্ট হেভ টু থিংক এবাউট মেণ্টেল ছাপৰ্ট চাইক'লজি ছাপৰ্ট মেণ্টেল মানসিক ছাপৰ্ট যদি নিদিয়ে আপোনাৰ 10 কোটি মুখত মাৰি দিয়ক আপুনি বিচনাত বহি কান্দি থাকিব টকাই সুখ নিদিয়ে কিন্তু এট দেট মমেণ্ট যদি মানুহজনে লগত নাই মানুহজনে 10টাৰ লগত ঘূৰি আছে কিন্তু মোৰ মানুহজন বহুত কুটিপতি গোটেই অসমে চিনি পায় আহি পেলাই মোক শাৰীৰিকভাৱে দুদিন কিবা এটা পালোঁ তাৰপিছত নাই আল্টিমেটলি কি মানুহজনৰ নিডছটোহে পূৰণ কৰিলে আপোনাৰ নিডছটো কিন্তু পূৰণ কৰা নাই বহুত গভীৰ বহুত ভাবিব লগা বহুত ফিলচফি লুকাই আছে চিম্পল কথাত প্ৰেম কৰিব জানিব লাগে প্ৰেমটো বহুত ডাঙৰ শব্দ চবৰে জীৱনত নাহে হাজবেণ্ড আহি পেলাই ঢুকাই যায় ভাল হাজবেণ্ড আহি ঢুকাই যায় ভাল ৱাইফ এজনী হাতৰ পৰা গুচি যায় ঢুকাই যায় কিন্তু আমি পাইছোঁ আপুনি পাইছে বা কিছুমানে হাজবেণ্ড পাইছে ৱাইফ পাইছে বাচ্ছা এটা আছে সুখৰ সংসাৰ এই ৰোমেণ্টিকটো কামে কাজে কথা বতৰাই হাতেৰে কাম কৰাই দিয়া পাকঘৰত ভাত বনাই দিয়া কি বনাইছ দম দিয়াতকৈ যদি পিছফালে শাক কৰিবলৈ কি বনাইছা হ'ব দিয়া নিমখ হৈছে যদি হ'ব খাম দিয়া That's love. Birat romantic amar Chiranjeev. Robaro eta kotha ko PDA janane public display affection. PDA tomar ajikali manohor mane bor samossa. Especially swali bilakor girlfriends bilakor. He tumi mok manohor got hat nodhora de. He tumi mok manohor got kiss nokora de. He tumi hol boli aru mok kandhot nodhora. Lora bilake ki koy kirinman koriba aru prothom lahe lahe. Hey mur laj lage re etu lage re. Come got out of by more about the hero, more looking galora, bottom musil, hat of drivel, cruise who sky, and prem to Hungary, Corisuna, be a whole verse of the mother. Palpos alzoni be a whole one of Halhomburg was in Bondutos in Bicidino Nasile, prem boss to the Hikilo, then again up and down soul. In Ducto Takilaco creativity, but to Misery Kaba hero, Hitopraco creativity, Hito Sile, Aruhodamo, Takuma, Takota, bottom prem. Lastly, hobo lage, no hoabuli hockey, direct upon the prem no carga be an apativo. Prem curibolivo. Our relationship takile, dosta relationship nohoi, duta in the relationship take, or ahibologa permanent relationship to the upon hike. Dosta jitu hulkorilu, it would no correct. Jitu hikale, it would no hobo, dosta kineguasil. Our a manozon jiti ahibo, he dosta beagunkini asenicum is habonoi. Nai, pari. Mo hitu was like beabasiloganama beapon. Eight at nine. No one is perfect. It to have the more perfect no kuno perfect no kinto homporkot mitha kotha respect bebohar aggressive hobo ekdom na lage aji aso kali mori jam enio to dujon thakim bule hejo obhiman thakok obhimane morom bohai morom kore moromial morom koribo lage manuhok moromor proyojon bura manu har lage lage bachcha nisa treatment lage lage bura tuk to physically eku na lage bachcha hobo lage that's mane hey bostu bujh morome koin hoy soboke bokh koriyo pare bagoku pare ekdom aru ahi gol page to apni pda kahini to hol prothom jite insecure hoy prothom prashno kiyo hoy prothom jite insecure hoy college khonate golu baru bor handsome saljini koy to dhorna muk to nodhromo to girlfriend hoy thorsun kiyo koi jane ne not because of raijok dekhua bole just because of tai nijoke hontusto kora bole je ekhet mur boyfriend kintu তোমালকে সকু তকু নিদিবা এখতে মোক ভাল পায় যদি হি ধৰি দিলে তুমি তো মুকে ভাল পাও দিয়া মই বুজিলো বুজিলে নে কিন্তু এটু ক্ষেত্ৰত কি হয় কিছুমানে ভাবে বহুত সিয়ানা আছে দে দুষ্ট দুটা তিনটা লগত লিলি হে বস্তুটো নকৰে তাহাতৰ মনু যায় কিন্তু নকৰে ৰিজনটো যদি এই দেখে হে দেখে হিটো আহি পৰে গুটেই দুটা ক্যারেক্টারত কিন্তু মোৰ দৃষ্টিভংগীৰে আপুনি হিটো বেয়া নহয় হাতত ধৰা মৰম কৰা কিবা কৰে কিন্তু সমাজখনে কেনেকেলে হেতু চাব লাগিব আমি যিখন সমাজত ডাঙৰ হৈছো হেখন সমাজত হয়তো হাতত ধৰিলে বেয়া না পায় এতিয়া দিনত হয়তো খাপতি বলে সুমাটা খালে হয়তো মানুহে জাজ কৰিব কেছটো বুজিলে নে কিন্তু ইনস্টেড অফ স্থানকাল পটো ইনস্টেড অফ মানে ওপেন হেই হোৱাতকে সিনেমা চাব গলা হাতত ধৰিবলৈ চালা মই কলো ন পেম্পাৰিং সেই বস্তুটো মৰম হিচাপে হ'বলে বা হাতত ধৰিলে যে প্ৰেম হেতু নহয় সময় স্থান কাল পাত্র একেবারে নামঘৰত গৈ বলে হাতত ধৰি বলে জানতো হুনতো বলাছন নো ওয়ে নামঘৰ ইজ আধ্যাত্মিকতা আধ্যাত্মিক শক্তি এটা আছে তাতে শ্রদ্ধা ভক্তিৰে আপুনি যাব অকল ভগৱানৰ আপোনাৰ মাজৰ সম্পৰ্ক তেতিয়া মানুহজনীক লৈ গৈছে মানুহজনীৰ আশীৰ্বাদে আপুনি বিচাৰিছে সেই বস্তুটো দাহি পৰিব আমাৰ সংস্কাৰ নামঘৰৰ সংস্কাৰটো হাতত ধৰা নহয় নামঘৰৰ সংস্কাৰটো আই মাতৃ বাপকৰ লগত বহি হেৱাকাৰী বহি দুজনৰ ইজনে Tunege Atukari Hawaka to Hassel, Hikini, hey, romantic to hate at the head. Two PDA. Oh, to Miss Hatun Odorakino to me Homazic Babe, to me Palpos Alzonic Ekebarek into Pura Maniki Bulikoi, at a word Ahana Monotectom to me Kibulikoi or to Ahana and Homere, Kosanqua, Dudanto, Dudanto, Hangatic Valpa, Hangatic, Mane Utopudova, Nere Homane types, Buzipas, Divon Mumane, oh, Ekdom Maneha, Hit Tenekelu to Miss Abba Hitu. So, a swali will come more. Hatolus, what you want? No, I come to people like Tom Gorabandito Hopelegosa, Mure, to her. He too, swali will like a cook balpai. He to help by, he to help by, he to us on the movement, he to Kenuga, and Hong Karbulimono exactly bar. He took keys and then he to at a prokito. Mane a hey, Matrin Janaka, Matri, who go up, Gisman, get a Kotaka, Batsa, where more baby hoodie. But Honkarot Azoni Bal Loki Buari he said Loki wife is an Lorado Hungary Balbolivo. Lazone the head of Shotda Shotda Bokti Morom could take it he was a Gorobo Loisamane Gafona Tunia Baridi Mur Baba Baba here. He was Azibon Takibola Giginto. He Temo was a Burahole Mora Horu down you a home big cut Amar Mane খুব শ্রদ্ধার দীপালী বৰঠাকুৰ বাইদেউ নীলকমল স্যার নীলপৱন স্যার সো তেখেতৰ নীল দীপালী বুলি এখন নাটক চালো ইমান বছৰে তেখেতৰ মানে মইতো বহুত হৰু মই তেওঁলোকৰ নাতি টাইপ হম কিন্তু তেওঁলোকৰ প্ৰেম কাহিনী মানুহৰ মুখত বা তেওঁলোকৰ নিউজে নিউজে দেখিছিল কিন্তু যেতিয়া নীল দীপালীখন চালো আজিৰ দিনত মই কৈছো তেনুকা প্ৰেম হসাকে নাই আৰু আপুনি যদি এবাৰ হে নাটকখন চাই আপুনি হুহুকাই কান্দিব এনেও কান্দু মই তেওঁলোকক যেতিয়া আমি সাবো গৈছিলো তেখেতক চাইছিলে নে যেতিয়া ধুকা আগে এবাৰ বস্তু হিকিছো যে ফিজিক্যালি নুহুৱাইও যে মানুহ কিমানখিনি ভালকে থাকিব মিলন মনৰ যেটো একদম মেন্টাল যেটো কানেকশন মই কলো না মেন্টাল মেন্টালি আপুনি ষ্ট্ৰেংথটো লাগে সাপোৰ্টটো লাগিব আৰু কানেকশনটো লাগিব সো মন তথা আৰু মনটোতো বহুত ডাঙৰ বস্তু মনটো আজি আমেৰিকাত গুচি যাওঁনে মনটো বহুত ডাঙৰ বস্তু কিন্তু এটা মানুহ যেতিয়া ভাল পাব এজনী ছোৱালীক ভাল পাব ছোৱালীজনীৰ পৰা কিন্তু ভাল পোৱাটো লাগিব সঁচা কথা তো কিন্তু এখন তাল নাবাজে দে বা কাজিয়া এখনো দুখনে বাজে ভাল পোৱাটো কিন্তু এটা এফৰ্ট নহয় অকল দুজনে দুটাক এফৰ্ট কৰি পেলাই ৰাখি থাকি কষ্টকে ৰাখি হেপিলি থাকি যেনেকৈ হওক জীৱনটো যদি অতিবাহিত কৰে তাতকে চাগে আৰু ভাল আশীৰ্বাদ পৃথিৱীত আৰু নাই আমাৰ পডকাষ্টটো মানে গম পাইছেনে ৰাইজ বিৰাট মানে ডিপ হৈ গৈছে এতিয়া মোৰ এনেকুৱা লাগিছে পডকাষ্টটো চাই ছোৱালীখিনিয়ে চিৰঞ্জীৱক চাব দীঘলী পুখুৰী পাৰত একেবাৰে চাগে লাইনে লগাব একো নাই আপত্তি নাই মেক্সিমাম ছোৱালী আহে বাৰু কিন্তু ভণ্টি তথা বাইদেউ তথা যিয়ে হ'ব চবকে ভণ্টি বাইদেউ নবনাবা আকৌ গাৰ্লফ্ৰেণ্ড আমাৰ ডিছকাশনটো গভীৰ হৈ গৈছে এতিয়া তোমাৰ এটা কথা তুমি কোৱা ব্ৰেকআপৰ পৰা এটা লৰাই মই আজি লৰাৰ কথাই যিহেতু পাৰ্টিকুলাৰলি পাতিছোঁ এজন যুৱকে ধৰা ব্ৰেকআপৰ পৰা ওলাবৰ বাবে কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱাটো উচিত প্ৰথম কথা মদ পানী খাব একেবাৰে নালাগে আৰু ল'ৰাটোৰ ওপৰত ডিপেণ্ড কৰে ল'ৰাটো কেনেকুৱা প্ৰথম সি যদি জীৱনটোৰ অৰ্থটোৱে বুজি পোৱা নাই সি যদি জীৱনটো মৰমে নকৰে আৰু সি যদি জন্ম দিয়া মাতৃ পিতৃকে শ্ৰদ্ধা নকৰে এজনী ছোৱালীৰ কাৰণে যদি সি জীৱনটো এৰি দিম বুলি ওলাইছে তাৰ নিচিনা কাপোৰ আৰু পৃথিৱীত নাই প্ৰথম কথা দ্বিতীয়তে সি যদি সঠিক লাইনত আছে বা সঠিকভাৱে ছোৱালীজনীক ভাল পোৱাৰ পিছত ছোৱালীজনী এৰিছে এটা বস্তু বিশ্বাস কৰিব লাগিব সি জিকিছে আচলতে সি হাৰা নাই ছোৱালীজনী হাৰিলে যে ছোৱালীজনীয়ে তাৰ মৰমটো ভাল পোৱাখিনি বা তাক চিনি নাপালে আৰু সি ইজ ইন এ ৰং প্লেচ কয় ন মই কৈছোঁ যিটো বস্তুৱে ডাঙৰ ডাঙৰ বিখ্যাত সাহিত্যিক তথা ডাঙৰ ডাঙৰ এণ্টাৰপ্ৰিনাৰে কৈ গৈছে য'ত তোমাৰ ভেলু নাই য'ত তোমাৰ ভেলু আছে সদায় বুজি চাবা দুটা কথা যিটো জেগাত তোমাক ভেলু দিব নাজানে কোনোবা এখন মঞ্চত কিন্তু তোমাক ভেলু দিব ৰৈ আছে মানুহ চ' সেই মঞ্চখনৰ অধিকাৰী হোৱা এই মঞ্চখনৰ নহয় চ' জীৱনটো এখন মঞ্চটো নাটকটো আমি চবেই কৰি আছোঁ গোটেই অভিনয় জীৱন অতিবাহিত গৈ আছোঁ চ' স্থান কাল পাত্ৰ লৈ পেলাই সেই সময়খিনি তোমাৰ নহয় সদায় বিলিভ কৰিব কৰ্মা হয় আজি তোমাৰ লগত হৈছে এদিন তাইৰ লগত বা তেখেতৰ লগত হ'ব তুমি যদি একদম সুস্থ শৰীৰ সুস্থ চাইকলজিকেলি যদি তুমি নিজকে বিবেচনা কৰিব পাৰা যে মই এনেকুৱা ল'ৰা নহয় মই ভাল হয় মোৰ ব্ৰেইনটো ইমান বেয়া কাম নকৰে মই ছুইচাইড নকৰোঁ মই মদ নাখাওঁ ডেফিনেটলি সাংঘাতিক তাতকৈ 10 গুণ ভাল ছোৱালী এজনী আহিব আৰু যোনে কৰে সেইটোৰ নিচিনা মুখও নাই কা পুৰুষো নাই আৰু ঢুকালেও চাগে সমাজখনে একো আচৰণ নপৰে কিন্তু পস্তাব মাক দেউতাক আৰু সি আজীৱন মাক দেউতাকক দুখ দি পেলাই আজীৱনৰ কাৰণে গুচি যাব আৰু ভোগে লাষ্টত কিন্তু মাক আৰু বাপ এনেকুৱা ঘটনা এটা আজি তোমাৰ 6 মাহ আগতে হৈ গ'ল আমাৰ এনিমেল ছেক্টৰৰে ল'ৰা এজন আছিলে কৈছোঁ আজি মোৰ ভাইটিৰ নিচিনা সি ভাল পোৱা ছোৱালীজনীৰ কাৰণে তাহাঁতি লিভিং ৰিলেশ্যনশ্বিপত আছিলে জীৱন ত্যাগ কৰি দিলে আজি এই ছোৱালীজনী ধুনীয়া একদম মুভ অন কৰিছে তাই নিজৰ ভাল নতুন বয়ফ্ৰেণ্ডো বনাইছে কিন্তু আল্টিমেটলি সমাজে পাহৰিলে কাক সেই ল'ৰাটোৱে সেই ছোৱালীজনীৰ বাবে জীৱন দান দি দিলে ত্যাগ কৰি দিলে কিন্তু লাভৰ মূৰত পিতৃ মাতৃ অকলশৰীয়া মই আপোনাক এটা কথা ক'লো প্ৰেমত প্ৰেম হৈ যায় প্ৰেম পৰাটো ডাঙৰ কথা নহয় প্ৰেম হৈ যায় বাৰু কিন্তু প্ৰেম হৈ যোৱাৰ আগত আপুনি ভাবিব লাগিব দেই এইচ এছৰ প্ৰেমটো প্ৰেম নহয় দেই এইচ এছত এটা বেলেগ মিঠা অনুভৱ আপুনি যদি এইচ এছ বা তেখেত যদি এইচ এছ দুজন হয় ল'ৰাটো ডাঙৰ টিনেজাৰ্ছ আৰু ক্লাছ 9-8ৰ প্ৰেমটো বেলেগ যেতিয়া গ্ৰেজুৱেশ্যন বা মাষ্টাৰ্ছত যেতিয়া এটা প্ৰেম হ'ব বা আফটাৰ মাষ্টাৰ্ছত প্ৰেম হ'ব কিন্তু 25 বছৰৰ পিছত প্ৰেম হোৱাৰ লগে লগে কিন্তু সেইটো আকৌ সাংঘাতিক বহুত ছিৰিয়াছ কথা আকৌ সেইটো কাৰণ সেই প্ৰেমত এৰাই এৰি হ'লেও বহুত দুখ ভাঙা ভাঙি আদি গোটেই হৃদয় ভাঙা কিবা ভাঙা ঢেৰ কিবা কিবি হ'ব কিন্তু ৰিক্সটো লৈ চাওঁ দিয়া নহয় দেই ৰিক্স নাই ইয়াত সেইটো হ'ব লাগিব আৰু যদি ৰিক্স নাই বুলি আপুনি গমেই পাইছে মানুহজনীয়ে গমেই পাইছে কেতিয়াও বেয়া নহয় ৰিক্স এটা লৈ চাওঁ ভাল লাগিছে দেখোন মজা লাগিব বুজি পাইছেনে শব্দবোৰ থাকে ন কিছুমান ল'ৰাৰ বেয়া নালাগিব, চাউণ্ড দুদিনমান ঘূৰি চাওঁ, গাড়ী আছে দেউতাই দিব। সেইটো যদি বেছি হৈ যায় ন, ল'ৰাটো জীৱনটোতো আটাইতকৈ লেতেৰা জীৱন পাব। আৰু এনেকুৱা কিছুমানে ঘৈণীও পাব বেয়া, আৰু কিছুমান ছোৱালী ল'ৰাও পাব বেয়া। আৰু জীৱনটো সেনেকৈ এখন জেলৰ ভিতৰত, ইনভিজিবল জেল, কোনো নেদেখা জেল এখনৰ ভিতৰত গোটেই জীৱনটো নষ্ট হৈ যাব। মোৰ মতেৰে ল'ৰা ছোৱালী হ'ব লাগে কি, যিজন ল'ৰাই ছোৱালীজনীক কয় তই নোৱাৰা কাম একো নাই, ছোৱালীজনীক ক'ব লাগিব তই নোৱাৰা কাম একো নাই। দুজনে নিজকে বুষ্টাপ কৰি কৰি প্ৰেৰণাদায়ক হ'ব লাগিব। একজেক্টলি, ধুনীয়া শব্দ কৈছে। ইজনে সিজনক ইনস্পায়াৰ কৰিব লাগিব। ইনস্পিৰেশ্যনত ভাল পোৱা আছে, ইনস্পিৰেশ্যনত মৰম আছে, ইনস্পিৰেশ্যনত চব আছে। সমাজখনে জাষ্ট বেয়াভাৱে লৈ যাব নালাগে। সেনেকৈ প্ৰেৰণাদায়ক হওক, লাষ্টত যে এটা দিনত সেই বস্তুটো নালাগে যিটো বস্তুৰ কাৰণে বেছি ভাবে মানুহে, সেইটো নোহোৱাকৈ জীৱনটো ধুনীয়াকৈ গুচি যায়। সঁচাকে শুনে কওকচোন, গৈ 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 লাষ্টত যে সংসাৰখন বাঢ়িলে, মা দেউতা সুস্থ, নিজে সুস্থ, পৰিয়ালটো থাকিলে, ফুলনি এখন আছে, ঘৰখন সৰুকে হওক, পজা ঘৰে হওক, বৰ ধুনীয়া হয়। মানে শান্তি শান্তি। ডাঙৰ কথা এইটোৱে হয় যে সম্পৰ্ক এটাত প্ৰেমতকৈ বেছি ইনস্পিৰেশ্যনটো মনত থাকি যায়। উৎসাহ, উদ্দীপনা, এইটোৱে বহুত ডাঙৰ কথা। ইজনে সিজনক গ্ৰ'থ হোৱাত সহায় কৰিব লাগে। আৰু চবতকৈ ডাঙৰ কথা, যেতিয়া তুমি সঁচাকৈ প্ৰেৰণাদায়ক এগৰাকী গাৰ্লফ্ৰেণ্ড পাবা বা ৱাইফৰ ৰূপত পাবা বা পত্নী, স্বামী যি পোৱা, সদায় মনত ৰাখিবা ইজনে সিজনক কেতিয়াও কিন্তু বিট্ৰে কৰাৰ কথা নাহে। সেই ইনস্পিৰেশ্যনটো ক'ৰবাত আঁৰত জড়িত হৈ থাকে। খং উঠে কেতিয়াবা, খুটিং খাটা খঙত নামাৰে, কেৰাহীটো থুচকৈ দলিয়াই দিলে, হেতাখন অভিমান, বুজিলে নে? সেইটো থাকক। সেই সময়খিনি যদি মানুহজনে যে জান নকৰিবাচোন, থাকা নলগা, সেইটো লাগে। এই মাৰা মাৰি, চুলিত ধৰা ধৰি, আৰু নাৰীক যেতিয়া ল'ৰাই ধৰিব নহয়, সেইটো সেই জীৱনত উন্নতি নকৰে। মই সি দেখিছোঁ, চকুৰ আগত জ্বলন্ত কিছুমান উদাহৰণ পাইছোঁ আমাৰ নিজৰ, মানে মোৰ জীৱনটোত। যেতিয়া নাৰীৰ গাত হাত আহে, সেই বোলে নাৰীও মাৰিব নালাগে, সেইটো এটা কথা দে, সেইটো বেয়া। কিন্তু নাৰীৰ গাত হাত উঠোৱাতকৈ ভাল কৰ্ম কৰা, 50 টকাও যদি ঘটি আহি নাৰীটোক দিছা নহয়, সেয়ে তাৰ কাৰণে গৌৰৱ। কিন্তু সেই বহি পেলাই, মতা হৈ পেলাই, মানে ডমিনেটিং কৰি পেলাই, সেই সমাজৰ সেইবোৰ আচলতে ভাল। মাৰ্দাংগী, সেনেকুৱা মতাপন আমাক নালাগে। আমাক লাগে ফেমিনিন মতা এজন, যিজন পুৰুষে মহিলাৰ নিচিনাকেই মহিলা মৰম কৰিব, কিন্তু পুৰুষত্বও আছে। কিন্তু সেয়াহে আচল পুৰুষ। হওক, কিন্তু মনৰ পৰা বাহুবলী হওক। মোৰ মায়ে এটা ডাইলগ দিয়ে, চিকনা সমজকে লড়না মত, মোটা দেখকে লড়না মানে। মোটা দেখনে ডৰনা মত, লড়না মত। একদম একদম চিকনা হৈ পেলে তাক মানে ভয়া নকৰিবা, কিন্তু মোটা হৈ পেলে ভাবিব নাই। কথাটো বহুত গুৰুত্বপূৰ্ণ, বহুত ডিপ। এতিয়া এটা কথা, চিম্পল লাষ্ট পাৰ্টত আহি পাইছোঁ আমি। এটা লাষ্ট প্ৰশ্ন মই সোধোঁ, বিবাহৰ কাৰণে প্ৰেমৰ আৱশ্যক হয় নে নহয়? প্ৰেম আৱশ্যক হয় নে নহয়? 110%। এইটোতো বহুত ডাঙৰ প্ৰশ্ন, আৰু বহুত সৰু ভাৱেও যদি আপুনি বাচ্ছা এটাও যদি বুজা শক্তি থকা বাচ্ছা এটাও যদি জানে বা ক'ব জানে, সেইটো প্ৰথম ক'ব প্ৰেম কৰিব লাগে। এইকাৰণে লাগে, প্ৰেম নহ'লে একো নাই ন জীৱনটোত। বিবাহটোৰ লগত বুলি নকওঁ, অকল আপুনি কিবা এটা শিকিব, গীটাৰখনে কি শিকো, প্ৰথম আপুনি সংগীতৰ লগত প্ৰেম লাগিব নাই? ছোৱালীজনী বিয়া পাতিম, ছোৱালীজনী কি বস্তু নেকি ঘৰত আনি পেলাই থ'ম? তাইকতো মৰমটো কৰিমেই, মই ইউজটো নকৰোঁ। যদি ইউজ কৰিম, সেইটো কিন্তু কেতিয়াও প্ৰেম নহয়। আহিল ৰাতি, আহিল হ'ল, নহয়। প্ৰেম ইমান এটা ডাঙৰ শব্দ, কিন্তু এটা সৰু শব্দ, আৰু গোটেই পৃথিৱীখনে প্ৰেমত জীয়াই আছে। একেবাৰে এখন দেশে এখনক প্ৰেম কৰে। আমি হাই কাজিয়া নিবিচাৰোঁ, যদিও যুদ্ধ হয়, চবতে প্ৰেম লুকাইছে। দেশৰ প্ৰতি প্ৰেম, মাতৃৰ প্ৰতি প্ৰেম, দেশ, মাতৃ, যিকোনো বস্তু। আমি কিবা এটা হাবিয়াস থাকে, তাৰে গোটেইখিনি গৈ থৈ আকৌ চবতকৈ শক্তিশালী প্ৰেমটো হৈছে আমাৰ প্ৰেম, যিটো এজনৰ আনজনৰ লগত, পুৰুষ আৰু স্ত্ৰীৰ মাজত যিটো প্ৰেম হয়, আৰু সেইটোৰ কাৰণে গোটেই পৃথিৱীখন চলি আছোঁ। পপুলেশ্যনেই হওক বা যিয়ে নহওক, সেনেকৈতো ইভ আৰু আদাম যেতিয়া আহিছিলে, তেনেকৈতো হ'ল বস্তুখন। যদি মানে অতীতত আপুনি যায়, চ' প্ৰথম কিমান মাহ লাগে বুলি মই জাষ্টিফাই নকৰোঁ, কিন্তু প্ৰথম ছোৱালীজনীক জনাটো উচিত। তুমি যিমান জানিবা, যদি তোমাৰ কাৰণে কেপেবল, তেতিয়াহে তোমাৰ অট'মেটিকেলি প্ৰেম হয়। প্ৰেম কৰা নাযায়, প্ৰেম হৈ যায়। বাৰে বাৰে কৈ আছোঁ এইটো কথা, হৈয়ে যায়। আমাৰ হয় ন প্ৰেমটো? এনেই হয় জানো প্ৰেমটো? কৰি দিওঁ দে, নহয় নহয়। যেতিয়া ছোৱালীজনীক বুজি পাবা, ছোৱালীজনী ল'ৰাটোক বুজিব, সেই কথাই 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 সিহঁতৰ মাজত প্ৰেম হৈ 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 যেতিয়া সম্পূৰ্ণ হৈ তেওঁলোক সাজু, বিয়াৰ কাৰণে ৰখিব নালাগে। কুন্দুলি চুন্দুলিটো বেলেগ কথা, আছে নাছে মিল, যদি ভালেই পোৱা জাষ্ট কাম কৰি গ'লেই হ'ল। কিন্তু আৰু এটা কথা, ভাল পাওঁ বুলি ক'লে যদি আপুনি এটা ৰুমত দম বন্ধ কৰি থৈ দিয়ে, আই লাভ ইউ টু বুলি অকল কৈ থাকিম, জীৱনটো নচলে। আকৌ সেইটো এটা চাব লাগিব, কৰ্মমুখীও হ'ব লাগিব। কৰ্মমুখী হ'ব লাগিব, সংসাৰৰ প্ৰতি দায়বদ্ধতা থাকিব লাগিব, শ্ৰদ্ধা থাকিব লাগিব, গোটেই সংসাৰ তথা বংশৰ মানুহখিনিৰ লগতো সম্পৰ্ক থাকিব লাগিব, সমাজৰ লগত সম্পৰ্ক থাকিবলৈ যেতিয়া যাব সমাজৰ কাৰণে ভাল পুৰুষ বা ভাল নাৰী বুলি কয়। মোৰ কাৰণে সেইটো প্ৰেম বহুত দৰকাৰ। তোমাৰ যিটো মানে মানসিকতা, তুমি যিটো কথা কৈছা বৰ ধুনীয়া কথা কৈছা, প্ৰেম লাগে বিবাহৰ সম্পৰ্কৰ বাবে। লাভ মেৰেজততো আমি গম পাই গ'লো প্ৰেম লাগিবই, এৰেঞ্জ মেৰেজত এৰেঞ্জ মেৰেজটো কেনেকুৱা মোৰ দৃষ্টিভংগী, কাৰণ মই কেতিয়াও এৰেঞ্জ মেৰেজ বেয়া নাপাওঁ বা ভাল পাওঁ বুলি কেতিয়াও কাকো কোৱাও নাই আৰু নকওঁ। ৰিজনটো হ'ল মই বিয়া পাতাও নাই, নাজানো বিয়াৰ পিছত হ'ব কি, পামনো কি, ভালে পাওঁ নে মাৰে খাওঁ সেইটোতো মই নাজানো। কিন্তু এৰেঞ্জ মেৰেজ খেলটো কেনেকুৱা হৈ যায়, যদি আপুনি ছোৱালীজনীক অলপো চিনি পায়, যদি আপোনাৰো সেই ছোৱালীজনীৰ প্ৰতি অকণমান দুৰ্বলতা আগৰ পৰা আছে, দেন ইউ শ্বুড গ' ফৰ হেৰ। কিন্তু কথা নপতাকৈ ডাইৰেক্ট এৰেঞ্জ, কপাল ভাল থাকিলে কিন্তু হৈ যাব, অলপ কিস্মতকো চাব লাগিব, হৈ যাব। কিন্তু যদি বা কিস্মতত নাথাকে, সেইখনতো গোটেই জীৱনটো জেলত থাকি গ'ল, তিহাৰ জেলতকৈও বেয়া জেল এইখন। এৰেঞ্জ মেৰেজটো মই ইমান 100/50 দিওঁ। লাভ মেৰেজটো মেটাৰ কৰে, কিন্তু লাভ মেৰেজ কৰি হ'লে যে লাভ হ'লে যে বিয়া পাতিব লাগে সেইটো মই নহয়, লাভ হ'লে যে বিয়া পাতিব লাগিব সেইটোও নহয়। তুমি যেইটা বছৰ ছোৱালীজনীৰ লগত থাকিবা, ছোৱালীজনীক তুমি ষ্টাডি কৰিবা নহয় বা ল'ৰাটো ষ্টাডি কৰিবা নহয়, গৈ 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 এটা দিনত তুমি কনক্লুজন হ'বতো। যিদিনাখন তোমাৰ 10 বছৰ 12 বছৰ বা 5 বছৰে হ'ব, তেতিয়া যদি বুজি পোৱা ল'ৰাটো মোৰ কাৰণে কেপেবল, ছোৱালীজনীয়ে যদি বুজি পায় মোৰ কাৰণে ই কেপেবল, বা ল'ৰাটো ছোৱালী দুজনৰ মাজত যদি নহয় ইটো নাভাবিব যে সমাজে কি ক'ব, এই 5 বছৰ থাকিলেও লগকেইটাই কি ভাবিব, এই ইটো কাৰোবাক বদনাম কৰি ফুৰিব। যোন সৎ পুৰুষ কেতিয়াও নাৰীৰ বদনাম নাগায় যে মই ইয়াক এনেকৈ হ'ল, তাইৰ লগত মই অমুক অমুক ষ্টে কৰিছোঁ, অমুক কৰিছোঁ, সি ভাল মানুহে কেতিয়াও নকয়। যোনে কয় সি আপোনাৰ নহয় কেতিয়াও। বহুত মানুহ আছে, আজি মোৰ গাৰ্লফ্ৰেণ্ডক অমুকক লৈ গ'লোঁ, কি কবি আৰু, এই বিৰাট এনজয় কৰিলোঁ, জানাইচোন আজিকালি তই ভালে নহয়, তই মানুহটো তই যদি সেনেকৈ কৈ আছ, তই কি শ্ৰদ্ধা কৰিলি, তই আজি বিয়া নোহোৱাৰ আগত তই তাইক ডিছৰেচপেক্ট কৰি আছ, বিয়াৰ পিছত যে তাইক তই ৰাইজৰ আগত উলংগ নকৰিবি ক'ত লেখা আছে? একদম চব বহুত ভাবি চিনি, মানে মেইন কথাটোৱে হৈছে আপুনি প্ৰথম প্ৰেমত পৰাৰ আগত ভাবিব লাগিবই। দেখাই শুনাই মুখ চাই প্ৰেম নহয়, দেহা চাই প্ৰেম নহয়। বহুতে ফেণ্টেচি থাকে, তাৰ এইটো এনেকুৱা হ'ব লাগিব, ল'ৰাটোৰ বডি হ'ব লাগিব, ল'ৰাটো এনেকুৱা হেণ্ডচাম হ'লেও নহয়। মনটো চিনাটো বহুত ডাঙৰ টান আজিৰ সমাজত। মনটো যদি চিনি পায় চব ভাল, মনটো যদি চিনি নাপায় বা কোনো গেৰেণ্টিত ক'ব নোৱাৰে এৰেঞ্জ মেৰেজ ভাল নে লাভ মেৰেজ ভাল। লাভ মেৰেজ হৈ ছুইচাইড কৰা ৰেকৰ্ড আছে, আপোনাৰ লগৰ এজনী ঢুকাইছে একেবাৰে। এৰেঞ্জ মেৰেজ হৈ পেলাই ভালকে আছে, সংসাৰ কৰি পেলাই ল'ৰা ছোৱালী আইচ বনাইছে, হয় নাই? পুৰণা কথাক লৈ বৰ্তমানক মিলালে নহ'ব, বৰ্তমান জেনেৰেশ্যনৰ খাপ খাই মিলিবই লাগিব। আৰু যিমান ভাল সিমানে বেয়া, যিমানে বেয়া সিমানে ভাল। চ' নিজৰ দৃষ্টিভংগী, নিজৰ আইডিঅলজিক বিলিভ কৰি, ফিলচফিক বিলিভ কৰি লাহে লাহে গৈ থাককচোন। শ্ল'লি গ্ৰেট থিংছ টেক টাইম, লাহে যাওক। কাছটো লাহে গৈ পেলাই ছাকচেছ হৈছেতো, কাছ হোৱা সহা নালাগে, কাৰণ কাছটোৰ আয়ুসো বেছি, সহা কিন্তু সোনকালে মৰে, হয় নহয়? আৰু এটা ডাঙৰ কথা কৈ দিওঁ, আল্টিমেটলি লাভ মেৰেজ মানেও তুমি কুঁৱাত জাপ দিবই লাগিব, এৰেঞ্জ মেৰেজ আৰু এৰেঞ্জ মেৰেজ মানে সমাজখনে তোমাক কুঁৱাত পেলাই দিব। চ' কথাটো একে, আল্টিমেটলি কুঁৱাতে জাপ দিব লাগিব। মোৰ লাষ্টত মই এটাই কথা কওঁ, প্ৰত্যেকজন মানুহে, পৃথিৱীত জীয়াই থকা প্ৰত্যেকজন মানুহে প্ৰথম কথা জাতিগত চেণ্টিমেণ্ট, কাষ্ট, জাতি, এইবোৰ প্ৰথম আজিৰ জেনেৰেশ্যনত আৰু এৰিব হ'ল। কাৰণ আপুনি যদি ছলমান খানে আপোনাৰ ছোৱালীক বিয়া পাতিম বুলি কয়, হয়তো আপুনি দিব, কিন্তু কাষৰ ঘৰৰ আলি বা হুছেইনে আপোনাক যদি বিয়া পাতিম কয়, আপুনি নিদিয়ে। ডিফাৰেঞ্চটো বুজি পালে ন? চ' আপুনি প্ৰথম নিজে মনটোক আৰু সম্পৰ্কটো গঢ়া, বা যিকোনো ক্ষেত্ৰত পৃথিৱীখন এটা, আকাশখন এখন, পানী একে, একেখন পৃথিৱী, একেখন মাটিত আছোঁ। সমাজে গোটেই বান্ধিছে, সমাজে গোটেই ভাঙিছে। চ' ইতিবাচক দিশত আপুনি সমাজখনক দৃষ্টিভংগীৰে গৈ পেলাই আপুনি নিজে এজন সমাজৰ ভাল মানুহ হ'ব চেষ্টা কৰিব লাগে। আৰু প্ৰেম শব্দটোক ডিছৰেচপেক্ট একদম কৰিব নালাগে, কাৰণ প্ৰেম প্ৰত্যেকটো খোজত আছে। ৰাতিপুৱা উঠি পেলাই গছজোপা আপুনি চাব, ফুল পাহি চাব ন, পানী দিব, সেইটো আপোনাৰ প্ৰেম। আপুনি যদি ফুল ৰুব পাৰিছে, আপুনি যদি কুকুৰ পুহিব পাৰিছে, বা আপুনি যদি জীৱ জন্তুৰ প্ৰকৃতিৰ লগত এটাচ হ'ব পাৰিছে, ডেট মিনছ আপুনি 100 জনৰ পৰা অলপমান এক্সেপশ্যনেল, আৰু আপুনি সাংঘাতিক দুৰ্দান্ত প্ৰেমিক। চ' সেই ক্ৰিয়েটিভিটিখিনি আপোনাৰ তাত আছে ন, বেয়া শক্তি কেতিয়াও আপোনাক চুব নোৱাৰে। চ' শেষ পাৰ্ট আহি পালোঁ চিৰঞ্জীৱ, গতিকে ভাল লাগিল আজি মোৰ পডকাষ্টত আহিলা, ধুনীয়া ধুনীয়া কথা ক'লা, একদম কবিতা সুৰীয়াও কথা পাতিলোঁ আমি ন, ভাল লাগিল। মানে মানুহ মই তেনেকুৱা দেই, লগ পোৱা মানুহখিনিয়ে জানে, আৰু মই এনেকৈ বহুত সাধাৰণভাৱে জীয়াই ভাল পাওঁ। মই খুব সাংঘাতিক বেছি এক্সপেক্টেশ্যন নাই জীৱনটোত, সপোন আছে সাধাৰণভাৱে জীয়াই ভাল পাওঁ আৰু সাধাৰণ হিচাপে জীয়াই থাকিব খুজোঁ, যাতে শিপাডাল ধৰি ৰাখিব পাৰোঁ, সেইটোৱে আৰু। একদম বহুত বহুত ধন্যবাদ। লাইটটো ফিউজ গ'ল, 1.5 ঘণ্টা আমি লেকচাৰ মাৰিলোঁ, বঢ়িয়া লাগিল পডকাষ্টটো। আপোনালোকৰ কেনেকুৱা লাগিল জনাব। আজি পডকাষ্টটো চাই যদি ভাল লাগিল লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট এটাও কৰিব আৰু এবাৰ ছাবস্ক্ৰাইবো কৰিব আৰু কমেণ্টত লিখিব মোৰ গেষ্ট ছিলেকশ্যন কেনেকুৱা। সদায় কওঁ আপোনালোকক, এইবাৰো লিখিব দেই। আপোনাকো বহুত বহুত ধন্যবাদ আৰু ভাল লাগিল আহি পেলাই মাতিলে। আৰু প্ৰথম কথা আপোনাৰ শ্ৰোতা দৰ্শক সকলোকে ধন্যবাদ, আপোনাক ইমান ছাপোৰ্ট কৰি আছে আৰু যাতে মৰম আশীৰ্বাদ আৰু ছাপোৰ্ট কৰক আৰু চেনেলটোক যাতে খুব ধুনীয়াকৈ আগলৈ আগুৱাই লৈ যাবলৈ সহায় কৰক তাৰে কামনা। ধন্যবাদ। সো থেংক ইউ সো মাচ, আজিৰ কাৰণে চাইনিং অফ।